Hello everyone. সকলোকে good morning আৰু আশা কৰো সকলো তোমালোকে ভালে আছা আৰু তোমালোকৰ খবৰ কেনেকুৱা জনোৱাচোন আৰু বৰষুণ দিছে নে নাই হেফালে Hello everyone. Okay. কোৱাচোন Okay, hello, good morning. So, মই সকলো তোমালোক সকলোকে মোৰ আজি যেটো আমাৰ কম্পাৰ্টমেন্টাল যিবিলাক এক্সাম সাবজেক্টৰ দিবা তাৰে ইংলিশ বিষয়টো সাবজেক্টটো লৈ মই আহিছো মই তোমালোকৰ স্বাধীনতা মেম আৰু আজি মই সাবজেক্টটো তোমালোকৰ যিখিনি পাৰো গুটেখিনি ৰিভিজন কৰাই যাতে তোমালোকক এই পৰীক্ষাটো তোমালোকে যেহেতু এপিয়াৰ হ'ব গৈ আছে হেল্প কৰিব পাৰো তো সেই কাৰণে মই আজি এই ক্লাছটো লৈ আহিলো ওকে তো কি খবৰ সকলোৰে এবাৰ জনোৱা আৰু তোমালোকে প্লিজ সোৱা মানে কি কয় যে এক্সামটো খুব ভালকে দিয়া যেটো সাবজেক্টৰ যি সাবজেক্টৰ ধৰিলোৱা তোমালোকৰ এবাৰ অলপ কম মাৰ্কস আহিল তোমালোকে এবাৰ এই কম্পাৰ্টমেন্টাল এক্সামটো থ্ৰু দি তোমালোকে কমপ্লিট কৰিব পাৰিবা তোমালোকৰ HSLC জাৰ্নিটো ঠিক আছে সো চিন্তাৰ কোনো কাৰণে আচ্ছা ম্যাথছ আৰু ইংলিশ আৰু বাকি কাৰ বেয়া হৈছে মোক এবাৰ জনাবা নেকি ওকে ইংলিশৰ হৈছে ওকে আচ্ছা একো নাই বাৰু মই নিজৰ ফালৰ পৰা নিজৰ 100% দি আজিৰ এই সেশনটো থ্ৰু দি যাতে তোমাৰ হেল্প হয় তো মই তাৰ কাৰণে নিশ্চয় চেষ্টা কৰিম চিন্তা নকৰিবা আৰু মই ইয়াৰ লগতে এটা কথা তোমালোকক কও যে সোৱা মানে এখন সাবজেক্টত বেয়া হলে তো সাপো মনটো বেয়া লাগিবই এটো একদম নরমাল হয় কিন্তু এতিয়া তুমি যেহেতু এখন সাবজেক্টৰ কাৰণে তুমি ৰখি গলা হয়নে বা দুখন সাবজেক্টৰ কাৰণে সো তুমি এই দুখন সাবজেক্ট ভালকে পঢ়ি দিয়া গুটে কেখন সাবজেক্টটো এতিয়া দিব নালাগে নহয় জানো তোমালোকে কি কয় যে সাপোজ এজনে দিলে ম্যাথছ আৰু ইংলিশ ৰাইট সীমান্তই কৈছে একো নাই সীমান্ত তুমি ম্যাথছ আৰু ইংলিশ সাবজেক্টটো দিয়া বিনিতাৰ ইংলিশ এন্ড সোশিয়াল ওকে এছএমইসও হৈছে নৰেশ্বৰ ডেকা ওকে সোশিয়াল সায়েন্স অর সায়েন্স আচ্ছা ম্যাথছ ইংলিশ ওকে ঠিক আছে তো চিন্তা একদম নকৰিবা মানে মনটো বেয়া নকৰিবা আৰু ৰুটিন বিলাক হেই হল ন পালা ন কেই তাৰিখে আছে এক্সাম ইংলিশৰ বা বাকি সাবজেক্ট বিলাকৰ ওকে ঠিক আছে বাৰু সোৱা বাৰে কি কয় তুমি আগমুহূৰ্তলৈকে ৰখিব নালাগে কাৰণ আমি যেহেতু সেই কাৰণে একচুয়ালি ক্লাसेस বিলাক অনা হল আৰু মই বিচাৰো আজি আমাৰ কমেন্ট সেকশনত তোমালোকে যদি ৰেডি হয় এটা থাম্বস আপ আৰু লাভ ইমোজি দিব পাৰা ওকে বঢ়িয়া তো আজিৰ এই মই আৰু এবাৰ কৈছো যে যদি মানে আজিৰ এই মানে সেশনটো হ'ব গৈ আছে অনলি ফৰ জুনে দো ষ্টুডেন্টস জুনে আমাৰ এইটো কম্পাৰ্টমেন্টাল এক্সামটো দিব মানে HSLC তেওঁৰ ভাল মাৰ্কস অলপ কিছুমান সাবজেক্টত তেওঁ মানে পাস কৰিব নোৱাৰিলে ঠিক আছে তো গটিকে যাৰ মানে এই কাম মানে ধৰিলো এই সাবজেক্ট কিটা বা কম্পাৰ্টমেন্টাল এক্সাম দিবলৈ নাই তেওঁৰ কাৰণে এই সেশনটো আসলতে নহয় সো তোমালোকে মানে জুনে মানে কমপ্লিট হল ভালকে পাস কৰিলা তো তোমালোকে স্কিপ কৰিব পাৰা আৰু নিজৰ বাকি জাৰ্নিখিনিৰ কাৰণে ফাৰ্স্ট ইয়াৰৰ কাৰণে মানে ৰেডি হ'ব পাৰা আৰু এওলোকে জাস্ট এটা সাবজেক্টত বা দুটা সাবজেক্টত কমি আছে এওলোকে কৰি ল'ব এইখিনি ঠিক আছে ওকে নিশ্চয় মই সোৱা মই চ্যাপ্টাৰটো তোমালোকক ভালকে বুজাই দিম আৰু তাৰ পৰাই নিশ্চয় আহিব কমন কাৰণ সোৱা কমন বুলি কৈ মানে মই তোমালোকক মানে ধৰিলোৱা সদায় মানে সোৱা কমন বুলি মানে পঢ়িলে গুটেখিনি কমন আসলতে কিন্তু অকল কমন কেইটামান কোৱেশ্চন যদি চাই যায় সেইটো মানে অলপমান ৰিস্কি হৈ যায় মই যদি তোমালোকৰ টিচাৰ হিচাপে মানে সাজেশন এটা দিও তো গটিকে একদম চিন্তা নকৰিবা মানে ভালকে আৰু এবাৰ আমি চাম নিশ্চয় পাৰিম ঠিক আছে তো আমি স্টাৰ্ট কৰো ক্লাছটো লগৰ যিমান আছে তাহাতকো মাতি দিব পাৰা তো আমি আজি সেশনটো আমাৰ 1 বজালৈ হ'ব 9 to
1 PM তো গতিকে আমি যিমান পাৰো মানে ভালকে মাজে মাজে বাৰু তোমাক অলপ চলপ ব্ৰেক দিলো চাহ পানী খাবলৈ তাৰ বাহিৰে আমি আজি ভালকে পঢ়িম আৰু ঠিক আছে আচ্ছা তোমালোকৰ ইয়াতে আজি যোনে আমাৰ লাইভটো চাই আছা আগতে মোৰ ক্লাছ এটেন্ড কৰিছিলানে আছিলানে আমাৰ PWত চাবলৈ আগতে আহিছিলানে ওকে ঠিক আছে যি হওক যোৱা কথা গ'ল এতিয়া আমি আৰু ভালকে কৰিম ঠিক আছে তো আজি আমি আকৌ তোমালোকৰ মানে ধৰি লোৱা মই এবাৰ চেপ্টাৰ বিলাকৰ মই বিচাৰিছো তোমালোকক যাতে তাৰ বিহাইণ্ড মানে যিটো ষ্টৰী সেইটো জনাটো খুব বেছি ইম্পৰ্টেণ্ট মই এবাৰ তোমালোকক ক'ব বিচাৰিছো ঠিক আছে তো এই চেপ্টাৰটো লিখিছে GL ফিউণ্টাছে ওকে তেওঁৰ ৰাইটাৰজনৰ নাম হ'ল GL ফিউণ্টাছ তোমালোকে চাব পাৰিছা এক্সামত মানে কি হ'ল এক্সাম বুলি নহয় তুমি যেতিয়া মানে মই মানে লিটাৰেচাৰ পঢ়া বা কিবা এটা মানে টপিক পঢ়া তুমি কি কৰিবা কোনে লিখিছে সেইটো সদায় চাবা যাতে তোমালোকৰ মানে কি কয় মনত থাকে বা আকৌ নেক্সট পঢ়িলে তোমাৰ মই সেই ৰাইটাৰজনৰ বিষয়ে পঢ়িছিলো সেইখিনি তুমি যাতে কানেক্ট কৰিব পাৰা একো নাই চোৱা ৰুটিন আহক নাহক কথা নাই তোমালোকে এক্সামটোৰ কাৰণে ৰেডি হ'ব লাগিব কিয় কাৰণ তোমালোকে ফাৰ্ষ্ট ইয়াৰত এডমিশ্যন ল'ব লাগিব তো অবভিয়াছ কথা যে এইকেইদিনৰ ভিতৰতে হয়তো তোমালোকে এক্সামটো দিব লাগিব আৰু এইটো মেট্ৰিকৰ দৰে ইমান দেৰি মানে ধৰি লোৱা বহুত মানে গেপত পতা পৰীক্ষা নহয় ন যেনেকুৱা HSLC এক্সামটো কেনেকুৱা হয় তুমি অলৰেডি আমাৰ এটা প্ৰেডিক্ট কৰিব পাৰো কিন্তু ইয়াতে তোমাক যিমান জলদি পাৰে তেওঁলোকে কাৰণ এখন বা দুখন ছাবজেক্টহে আৰু যিবোৰ ছাবজেক্ট তোমালোকে অলপৰ কাৰণে হয়তো থাকি গ'ল ৰাইট তো গতিকে তোমালোকে চিন্তা কৰিব নালাগে ৰুটিনৰ কাৰণে নৰখিবা সোনকালে পঢ়িব লাগে সেইটোহে ওকে ক্লাছ 10 পালো ওকে তোমালোকৰ ফালে বৰষুণ দিছে নে নাই ইফালেতো আমাৰ গুৱাহাটীত আজি ৰাতিপুৱা মই এতিয়া আহোঁতে বৰষুণে পালো ওকে দিছে ঠিক আছে ঠিক আছে তো এই যিটো লেটাৰ টু গড এই ষ্টৰিটো হ'ল এটা খুব ধুনীয়া ষ্টৰি যিটো মানে তোমাৰ ইয়াৰ থিমটো হৈছে ফেইথ মানে বিশ্বাস ঠিক আছে তাৰমানে বিশ্বাসে মানুহক মানে কিমান মানে ধৰি লোৱা মানে কয় নহয় ফেইথ কেন মুভ মাউণ্টেইনছ মানে বিশ্বাসে মানে পাহাৰ এখন মানে মুভ কৰাব পাৰে মুভ মানে গতি কৰা ঠিক আছে তো গতিকে যিটো ফেইথ বস্তুটোৰ পাৱাৰটো আমি ইয়াতে এই চেপ্টাৰটোত গম পাম ঠিক আছে তো মই ইয়াতে তোমালোকক সামাৰি প্ৰভাইড কৰাইছো যাতে তোমালোকে চেপ্টাৰখিনিটো অলৰেডি তোমালোকে জানাই হয়নে নহয় তো গতিকে এবাৰ যাতে ষ্টৰিখিনি মনত থাকে নাই কম্পাৰ্টমেণ্টটো তোমাৰ মানে মেট্ৰিকতকৈ হাৰ্ড নহয় তেনেকুৱা লেভেলৰ বা অলপমান তাতকৈ হয়তো চিমিলাৰ ইকুৱেল লেভেল হাৰ্ড নহয় কাৰণ এইটো তোমালোকৰ চোৱা মই এটা তোমালোকক কথা কওঁ হাৰ্ড এক্সাম বুলি যেতিয়া মানুহ মানে চবে ষ্টুডেণ্টবিলাকৰ মাজত এটা ভয় থাকে বা আমাৰো আছিলে মানে কথাটো কি কোৱাচোন যেতিয়া তুমি চিলেবাছখন পঢ়িবা তুমি ভালকৈ জানা বস্তুটো কনচেপ্ট ৱাইজ তেতিয়া তোমাৰ পেপাৰখন কেতিয়াও হাৰ্ড নালাগে কাৰণ কিয় তোমাৰ এনেকুৱা কেতিয়াও নহয় যে তুমি পঢ়া ক্লাছ 10th বা মেট্ৰিক দিবা এইবাৰ কিন্তু তুমি HS ছেকেণ্ড ইয়াৰ বা ফাৰ্ষ্ট ইয়াৰৰ যিখিনি ষ্টুডেণ্টক চিলেবাছ লাগে তাৰ পৰাতো তোমাক কুৱেশ্যন নাহে হয়নে নহয় চ' তুমি সেইটো একদম চিন্তা নকৰিবা ওকে চ' মই আজি আকৌ বাৰ ক'লো যোনে কম্পাৰ্টমেণ্ট এক্সামখিনি দিবা ছাবজেক্টবিলাক তেওঁলোকে এই ক্লাছটো এটেণ্ড কৰা ভালকে বাকী কোনোবাই কৈছে মেম স্কুল যাওঁ একদম তোমাৰ যদি কাৰণ তোমাৰ ক্লাছ আছেতো তুমি যাবই লাগিব আৰু যদি তুমি ক্লাছ 10 তুমি আমাৰ নতুনকৈ ষ্টাৰ্ট হৈছে অলৰেডি ক্লাছ 10ৰ কাৰণে তুমি চাব পাৰিবা তাৰ পৰা দেই তাৰপিছত মই এতিয়া ষ্টৰিটো লৈ আহিছো দ্য ষ্টৰি ইজ এবাউট লেঞ্চো আ পুৱাৰ ফাৰ্মাৰ উইথ গ্ৰেট ফেইথ ইন গড ঠিক আছে এই ষ্টৰিটো লেঞ্চো নামৰ এজন দুখীয়া কৃষকৰ খেতিয়কৰ ষ্টৰি যোনে মানে কি হৈছিলে জানানে তেওঁৰ কি আছিল ভগৱানৰ ওপৰত গভীৰ বিশ্বাস আছিল হি ট্ৰাষ্টেড গড হা তো মানে তেওঁ বহুত মানে হি ট্ৰাষ্টেড গড ডিপলি মানে বহুত গভীৰভাৱে ভগৱানক বিশ্বাস কৰিছিল আৰু তেওঁ ভাবিছিল যে ভগৱানে তেওঁক সহায় কৰিব হয়নে তো কি আছিল হিজ ক্ৰপছ আৰ ডেষ্ট্ৰইড বাই হেইল ষ্টৰ্ম লিডিং টু কমপ্লিট লছ তো এবাৰ কি হ'ল শিল বৰষুণ আহি পালে তোমাৰ কি হ'ল
লেঞ্চৰ যিখিনি কৰ্ণফিল্ড আছে সেইখিনি ধ্বংস হৈ গ'ল ঠিক আছে ওকে ডেষ্ট্ৰয় মানে হ'ল তোমাৰ ধ্বংস হৈ গ'ল ঠিক আছে ডেমেজ হৈ গ'ল তাৰ পিছত লেঞ্চো বিলিভছ অনলি গড কেন হেল্প হিম ফাইনেন্সিয়েলি এতিয়া যেহেতু তাৰ হি ৱাজ এ ফাৰ্মাৰ তেখেতৰ মানে ফাৰ্মাৰ বিলাকৰ কি কয় তেখেতলোক মানে খেতিৰ ওপৰতে ডিপেণ্ডেণ্ট হয় ৰাইট তো গতিকে সি ভাবিলে যে এতিয়াতো মোক কোনে টকা দিব মোকতো কোনো হেল্প কৰা মানুহ নাই তো তেওঁ ভাবিলে কি এতিয়া মোৰ এজনে উপায় আছে আৰু তেওঁ হ'ল গড ওকে সো হি থট দ্যাট গড উড হেল্প হিম যে মোক মানে ভগৱানে নিশ্চয় সহায় কৰিব ফাইনেন্সিয়েলি মানে টকাৰে কাৰণ যেতিয়া তেওঁ ক্ৰপছ বিলাক কিনিব লাগিব তেতিয়া নিশ্চয় টকাৰ দৰকাৰ হ'ব তো সেইখিনি ক'ত পাব হয়নে নহয় তো সেইটো কাৰণে তেওঁ ভাবিলে যে ভগৱানে মোক নিশ্চয় টকাৰে সহায় কৰিব He writes, then he কি হল? He writes a letter to God. তো তেওঁ কি কৰিলে? ভগৱানলৈ এখন চিঠি লিখিলে। মানে ভাবাচোন নৰ্মেলি আমি যেতিয়া মানুহ এজনে বিশ্বাস মানে আমি সকলোৱে ভগৱানক বিশ্বাস কৰোঁ হয় কিন্তু ভগৱানলৈ জানো টকা বিচাৰি আমি চিঠি লিখিম যে গড প্লিজ সেন্ড মি দিস সাপোজ মানে আমি লিখিলো এমাউন্ট দিস পাৰ্টিকুলাৰ এমাউন্ট ইজ ইট পসিবল নো হয়নে নহয় আমি কোনেও এনেকুৱা কাম নকৰোঁ ওকে তো হি আস্কড গড 100 pesos তেওঁ ক'লে যে হে ভগৱান মোক 100 পইচা এটা দিয়া তুমি ঠিক আছে এইটো মানে খুব পুৰণি ষ্টৰী সেইকাৰণে আমাৰ 100 পইচা বুলি কোৱা হৈছে তো 100 pesos he asked মানে he requested God to send him 100 pesos ঠিক আছে তো কি হল মানে মোক দিয়া ভগৱান তেনেকে ক'লে এতিয়া ওয়েট হা তাৰ পিছত কি হল এই চিঠিখন তোমাৰ গৈ পালে he posted মানে কি হয় আৰু এটা কথা মনত ৰাখিবা though Lencho was a poor farmer he knew how to write means he was literate মানে তেওঁ শিক্ষিত আছিল যদিও তেওঁ তোমাৰ মানে কি কয় খেতিয়ক আছিল নৰ্মেলি কেনেকুৱা হয় আমাৰ খেতিয়ক বুলি ক'লে আমাৰ মানে এটা আহে যে তেওঁ নাজানিব নেকি তেওঁ দুখীয়া হ'ব নেকি হয়নে নহয় তো গতিকে সেইটো আচলতে নহয় দহিৱা মই আৰু এবাৰ কৈছো যে মানে সুধিব পাৰে যে মানে লেঞ্চোৱে লেটাৰখন মানে যে লিখিলে did he write the letter on his own মানে হি নিজে লিখিছিলে নে do you if yes why যদি তুমি ভাবা কিয় yes he wrote the letter on his own because though he was a farmer but he knew how to write হি জানিছিল কেনেকে লিখিব লাগে যদিও লেঞ্চো এজন দুখীয়া ফাৰ্মাৰ আছিলে বা তেওঁ জানিছিলে ঠিক আছে খুব বেছি মনোযোগ দিবা ক্লাছখিনি কাৰণ তোমালোকৰ এই এক্সামটো এই পাৰ্টিকুলাৰ ইংলিছ সাবজেক্টটোৰ যাৰ মানে তোমাৰ পাসিং মার্কস নাহিলে তেওঁলোকে পাস কৰিবই লাগিব সো প্লিজ বি ভেৰি ভেৰি কেয়াৰফুল ওকে আৰু ক্লাছটোত শেষলৈকে থাকা আৰু ইখিনিৰ বাহিৰেও আৰু কি কি পঢ়িব পাৰি মই গুটেখিনি তোমালোকক কম কিন্তু মোৰ এটাই ৰিকুৱেষ্ট তোমালোকে মোৰ লগত শেষলৈকে থাকিব লাগিব ঠিক আছে একদম অন্তক জুৰে ৰহ বুলি যে কয় শেষলৈকে থাকা আজি শেষলৈকে ক্লাছটো এটেন্ড কৰা কাৰণ চোৱা অলৰেডি তোমালোকে ক্লাছ মানে 10ৰ বছৰটোত খুব ধুনিয়াকে পঢ়িলা হয়নে নহয় যোনে আমাৰ ক্লাছবিলাক এটেন্ড কৰিছিলা তেওঁলোকে বহুত ভালকে জানিবা আৰু চোৱা এক্সাম বস্তুটো তেনেকৈ কেতিয়াবা হৈ যায় ইট হ্যাপেন্স বুজি পাইছা কিন্তু কথাটো হ'ল কি তুমি মনটো বেয়া নকৰি তুমি ভালকে উলাব লাগে ঠিক আছে এখন সাবজেক্টত বেয়া হলে যে তোমাৰ মানে নোৱাৰিবা কৰিব তেনেকুৱা নহয় সো প্লিজ মানে তুমি আকৌ কাম বেক কৰা দিস ইজ দ্য right time to come back বুজি পাইছে এইটোৱে তোমাৰ right time so it's just first year তুমি আৰু ভাল কৰিবা পইণ্টটো বুজি পাইছা সো মানুহৰ লাইফ হয় ভাই এটো হয় এনেকুৱা তুমি কেতিয়াও নিজকে ফিল নকৰিবা ও মাই গড মই কম্পাৰ্টমেন্ট এক্সাম দিছো নেকি একো নহয় তুমি দিলা দিফালে উলাই যোৱা আৰু মই গুটেখিনি তোমালোকে প্লিজ মই ৰিকুৱেষ্ট কৰি আৰু এবাৰ কৈছো যে সকলোৱে মই বিচাৰো কমেন্ট সেকশনত কাম বেক লিখা কমেন্ট সেকশনত এবাৰ লিখা নিজকো একদম মানে পুৰা কয় নহয় জোশত আনা বঢ়িয়া মোক সকলোৰ পৰা লাগে সকলো মোৰ মৰমৰ ফ্ৰীডম স্কোৱাড কাৰণ মই মোৰ ছাত্ৰ ছাত্ৰীখিনিক মৰমত ফ্ৰীডম স্কোৱাড বুলি মাতো ওকে বঢ়িয়া কাম বেক কৰিবই লাগিব তেতিয়াহে হ'ব কাৰণ এইটো লাইফ হয় হৈ যাব পাৰে সো মানে তুমি এতিয়া তোমাৰ ওপৰত ডিপেন্ড কৰে
ঠিক আছে তুমি যিমান কষ্ট কৰা হৈ যাব পাৰে বঢ়িয়া গ্ৰেট তো ফ্ৰীডম স্কোৱাড হ'ব তেনেহলে পাৰিবা বঢ়িয়া ওকে আই উইল কাম বেক এনেকে লিখা ঠিক আছে আৰু শেষলৈকে সেশনটো থাকা তেতিয়াহে আমি গোটেইখিনি ভালকে ৰিভিজন কৰিব পাৰিম যিমান পাৰো ঠিক আছে তাৰপিছত কি হ'ল তেও কি কৰিলে পোষ্টমাষ্টাৰলৈ লেটাৰখন লিখিলে লিখি পেলে এতিয়া কি হ'ল জানানে যেতিয়া লেঞ্চই লিখিলে পোষ্টমাষ্টাৰ জনে লেটাৰখন চালে পোষ্টমেন জনে দেখিলে বলে মানে লিখা আছে টু গড হা তাৰপিছত দেখি পালে মানে অলপমান সিহঁতে আচৰিত হ'ল হে ভগৱানলৈ লেটাৰখন লিখিলেতো কি কথা তো সি লগালগ পোষ্ট মানে যোনজন মেন আছে তেওঁ পোষ্টমাষ্টাৰক কৈ দিলে বোলো এনেকুৱা কথা আপোনাৰ কি বুলি কয় যে এখন ভগৱানৰ নামত চিঠি আহিছে তাৰপিছত দ্য পোষ্টমাষ্টাৰ হি ৱাজ আ ফেট এমিয়েবল ফেলো মানে খুব হি ৱাজ ভেৰি ফ্ৰেণ্ডলি ইন নেচাৰ মানে খুব বন্ধুত্ব সুলভ বুলি যে কম তেনেকুৱা তাৰপিছত কি হ'ল তেওঁ মানে পোষ্টমাষ্টাৰজনে প্ৰথমতে হাঁহি উঠিলে বোলে কি মানুহ ভগৱানলৈ চিঠি লেখেনে ইজ ইট পচিবল টু ৰাইট আ লেটাৰ টু গড ঠিক আছে বিশ্বাসটো বাৰু ঠিক আছে ভগৱানক সবে বিশ্বাস কৰে কিন্তু এটো সম্ভৱ জানো তেনেকে ভাবি তেওঁ মানে লেটাৰখন খুলিলে পঢ়িলে কিন্তু যেতিয়া তেওঁ লেটাৰখন পঢ়িলে প্ৰথমতে যদিও তেওঁ খুব মানে হাঁহিছিলে পিছত তেওঁ মানে সিৰিয়াস হৈ গ'ল after reading Lencho's letter the postmaster became serious oh my god মানুহে এনেকে কাবাক মানে ভগৱানক ট্ৰাষ্ট কৰিব পাৰে নেকি ঠিক আছে ট্ৰাষ্ট পইচা খুজিছে যে মোক হেল্প কৰা এই টকাখিনি দি তো তেওঁৰ মানে খুব বেছি মানে ভাল লাগিলে যে তেওঁ ভাবিলে যে মানে আমি যিখিনি মানে আই উইল নট ব্ৰেক লেঞ্চোছ ট্ৰাষ্ট ইন গড মানে মই লেঞ্চোৰ ভগৱানৰ প্ৰতি যিখিনি বিশ্বাস আছে সেই বিশ্বাসখিনি মই নাভাঙো আৰু মই তেওঁক হেল্প কৰিম যাতে তেওঁৰ ভগৱানৰ প্ৰতি থকা এই বিশ্বাসখিনি যাতে সদায় একে থাকে আৰু তেওঁ মানে যেহেতু তেওঁ ইমান সহজ সৰল মানুহ মানে লেঞ্চো ৱাজ আ ভেৰি সিম্পল এণ্ড ষ্ট্ৰেইট ফৰৱাৰ্ড পাৰ্চন তোমালোকে আনসাৰ ৰাইটিঙত মই যিবোৰ লাইন কৈ আছো এক্সপ্লেইনিঙত হয়তো মই তাতে বৰ্ডত মানে লিখাৰ বাহিৰেও কৈ থাকিম সো প্লিজ এইখিনি তোমালোকে ইউ কেন এড দিজ সেন্টেন্সেস in your answers okay তোমালোকে দিব পাৰা সো এটো মনত ৰাখিবা আৰু লেঞ্চৰ ক্যাৰেক্টাৰিষ্টিক্স আৰু এটা মই তোমালোকক কও যে লেঞ্চো was an ox of a man means what is the meaning of the word ox of a man or meaning to কি strong and hard working ৰবা হা মোক আগতে ওয়ার্ডটো লিখি দিছো ox of a man means someone who is very strong and hard working মানে তো বিৰাট কষ্ট কৰা এজন মানুহ আছিল ঠিক আছে এটো এটা লেঞ্চৰ খুব ধুনিয়া ক্যাৰেক্টাৰিষ্টিক্স হয় সো তোমালোকে মাইন্ড কৰিবা যাতে এক্সামত লেঞ্চৰ বিষয় আহিলেও তোমালোকে লিখিব পাৰা ওকে ওকে তাৰ পিছত কি হ'ল তো the postmaster decided মানে postmasterে এতিয়া সিদ্ধান্ত ললে যে I will help Lencho ঠিক আছে হি কলে যে মই লেঞ্চক কিন্তু হেল্প কৰিম এতিয়া কাৰণ মোৰ ইমান ভাল লাগিছে যে that he is a very simple and straightforward person and I should not but we should not try to break his trust in God ঠিক আছে যে ভগৱানৰ ওপৰত বিশ্বাসটো যাতে নকমক তেটো কাৰণে হি কি কৰিলে জানানে হি collects money from post office employees and friends তো হি কি কৰিলে নিজৰ পোষ্ট অফিস এমপ্লয়িজ বিলাকক কলে বলো মোক অলমান তোমালোকে টকা দিয়া
আৰু নিজৰ ফ্ৰেণ্ড খিনিকো ক'লে আৰু লগতে কি কৰিলে and also gave a part of his salary to help Lencho আৰু তেওঁ লগতে নিজৰ salaryৰ part এটাও দিলে so তেওঁ তিনিটা জেগাৰ পৰা পইচা কালেক্ট কৰিলে first from he collected money from his colleagues his friends and also he gave a part of his salary ঠিক আছে তো he himself gave a part of his salary to help Lencho ঠিক আছে এনেকৈ somehow he managed the money to help Lencho great তাৰ পিছত এতিয়া কি হল though Lencho asked 100 pesos but the postmaster was able to collect only 70 pesos এতিয়া postmaster to বেচেৰাজনে 70 পইচা হে পালে কাৰণ ইমান তেও মানে যেহেতু 100 যেটো আমি টাইমত পঢ়ি আছো হে সময়টো বহুত আগৰ সময় আৰু মানে 100 পেসো বুলি ক'লে বহুত মানে এটা হিউজ এমাউন্ট বাট বেচেৰাটোৱে 70 পইচা এটা কিবাকে এৰেঞ্জ কৰিলে ৰাইট এৰেঞ্জ কৰাৰ পিছত কি হল লেঞ্চই সাৰপ্ৰাইজড হ'ব এৰি কাৰণ মানে নৰমালি এটা মানুহ হলে ভগৱানে পইচা পঠাই দিয়া বুলি ক'লে আমাৰ মনটো ভাল লাগিলহেতেন হয় নে নহয় কিন্তু লেঞ্চৰ কি হল লেঞ্চৰ খং উঠিল কি ভগৱানে মানে ভগৱানে তো এনেকুৱা কৰিব নোৱাৰে ঠিক আছে তো এই পোষ্ট অফিস এমপ্লয়িজ কেটা ইহতে সুৰ এটা ইহতে বদমাছৰ এটা those post office employees are a bunch of crooks those মানে কৈছে নহয় দুষ্ট হে মানুহ বিলাকে dishonest people stole my money মোৰ টকাখিনি চুৰ কৰি লৈ গল তো তেওঁৰ মানে ডিসএপয়েন্টেড হৈ তেওঁৰ খংহে উঠিলে সাৰপ্ৰাইজ হোৱা নাই যে 70 পইচা পাইছে কিয় কাৰণ তেওঁ ভগৱানক বহুত বিশ্বাস কৰিছিল সো হি সাসপেক্টস ইটো অলৰেডি মই কলো যে পোষ্ট অফিস এমপ্লয়ি খিনিক ক'লে যে ইহতে মহা চুৰ এটা ওকে এই চুৰ কেটাই মোৰ পইচাখিনি খালে তাৰ পিছত এতিয়া ভগৱানক তেওঁ ক'লে হি ৰোট another letter এতিয়া এক্সামত সুধিব পাৰে কেইখন লেটাৰ লিখিছিলে লেঞ্চই টোটাল দুখন লেটাৰ লিখিছিলে ৰাইট সো তেতিয়া কি হল কি কৰিলে জানানে এইবাৰ লেটাৰখনত লিখিছে গড I only received 70 pesos ঠিক আছে তো মইতো 70 পইচা হে পালো please send me the rest 30 pesos এনেকে ক'লে যে মোক আগৰ আৰু 30 পেসোটো লাগে কাৰণ এইটো তো মোৰ সম্ভৱ নহব মই আপোনাক এটা ভাবি 100 pesos এটা হিসাব দি কলো কিন্তু আপুনি তাৰ হলনি মোক 70 পইচা হে দিলে কিন্তু প্লিজ আৰু তেও ৰিকুৱেষ্ট কৰিলে গডক যে প্লিজ গড ডোন্ট সেন্ড the money through mail মেইলৰ জৰিয়তে এক্সামত সুধিব পাৰে Lencho wrote the second letter and asked God to send the rest 30 pesos through mail mailor through দি কাৰণ ভগৱানে আহিটো আহি ঘৰত দি যাব নোৱাৰে লেঞ্চক লেটাৰখন মানে পইচাখিনি আৰু লেঞ্চটো এতিয়া যাই পেলে ভগৱানৰ ঘৰত যাব নোৱাৰে হয়নে নহয় তো তেনেকুৱা তো কি হল এনেকে তেও লিখিলে আৰু ক'লে যে the post office employees are a bunch of crooks মানে bunch মানে গ্ৰুপ ক্ৰুক মানে হল দুষ্ট মানুহ তো হিহতে এটা দুষ্ট মানুহৰ এটা গ্ৰুপ সো ইহতৰ হাতে ইহতৰ থুদি নিদিব তাইছো থিম কি আনশেকেবল ফেথ এন্ড আইৰনি ঠিক আছে আনশেকেবল মানে যেটো মানে শেক কৰিব নোৱাৰি মানে একদম মানে ভেৰি সামথিং হুইচ ইজ ভেৰি ষ্ট্ৰং মানে যেটো বস্তু বহুত মানে শক্তিশালী কাৰণ হেতু হল লেঞ্চৰ বিশ্বাসটো দেখিলানে যে ইমান তেও মানে লেঞ্চই ভগৱানক বিশ্বাস কৰিছিল তাৰ পিছত এটা মেসেজ আৰু আইৰনি কি জানানে লেঞ্চই বুজিয়ে নাপাল যে মানুহে তাক হেল্প কৰিলে আৰু সেই মানুহখিনিকে হি গালি পাৰিলে হয়নে নহয় যাক হি ক'লে whom he suspected as the কই নহয় thief of suppose he considered the post office employees as thief sur বুলি ভাবিলে and blamed them that they stole his money but no হয়নে নহয় কাৰণ instead of stealing his money in reality those post office employees helped him by sending money through mail হয়নে সেই post office employees বিলাকে তেও সহায় কৰিছিলে টকাখিনি পঠাই ৰাইট কিন্তু এইটো এটা বহুত ডাঙৰ আইৰনি হৈ থাকিল মানে জমনি কথা এটা মানে কই নহয় লেঞ্চই বুজিয়ে নাপালে আৰু এটা লাষ্ট এটা মেসেজ যে হিউম্যান কাইন্ডনেস often
works like divine help. Divine মানে স্বৰ্গীয়। তো মানুহৰ যিখিনি কাইণ্ডনেছ হেতু কেতিয়াবা মানে এটা স্বৰ্গীয় মানে কয় নহয় মানে সহায় মানে খুব বেছি এটা হেল্প হ'ব পাৰে কিন্তু লেঞ্চে সেই মানুহখিনিক বুজিয়ে নাপালে এইটো আছিল তোমাৰ যেটো লেটাৰ টু গডৰ চেপ্টাৰটোৰ সামাৰী এতিয়া মই তোমালোকক নেক্সট চেপ্টাৰটো ক'ব খুজিছো নেলসন মেণ্ডেলা আ লং ৱাক টু ফ্ৰীডম এইটো ৰাইটাৰ হল নেলসন মেণ্ডেলা নিজেই আৰু তেওঁৰ আ লং ৱাক টু ফ্ৰীডম যোনখন অটোবায়োগ্ৰাফি মানে যোনে আমি যিখন আমি নিজে লিখো অটোবায়োগ্ৰাফিখনৰ পৰা এই এক্সট্ৰেক্টটো লোৱা হৈছে ঠিক আছে তো এগেইন মই অলৰেডি মেনশন কৰিছো খুদিব পাৰে যে নেলসন মেণ্ডেলাস অটোবায়োগ্ৰাফিখন কি long walk to freedom বহুত ইম্পৰ্টেন্ট তাৰপিছত কি ডেসক্ৰাইব কৰিছে ইট ডেসক্ৰাইবস দ্য ডে অফ সাউথ আফ্ৰিকাস ফাৰ্ষ্ট ডেমক্ৰেটিক ইলেকশন 1994 তো সাউথ আফ্ৰিকাত যেটো এটা ডেমক্ৰেটিক ইলেকশন হৈছিলে তাৰে এটো এটা ডেসক্ৰিপশন আৰু কি আছিল নেলসন মেণ্ডেলাই 29 ইয়াৰ্স প্ৰিজনত আছিল তাৰ পিছত আহি হি বিকেম দ্য ফাৰ্ষ্ট ব্ল্যাক প্ৰেসিডেন্ট অফ সাউথ আফ্ৰিকা তাৰ আগতে হোৱাইট পিপল বিলাকে মানে তাতে ৰুল কৰিছিলে বাট যেতিয়া নেলসন মেণ্ডেলা আহি পেলে ইলেকশন খেলি হি ফৰ্ম দ্য ফাৰ্ষ্ট গভৰ্নমেন্ট হুইচ ওয়াজ মানে কয় নহয় লিডেড বাই মানে যাক মানে হুইচ ওয়াজ লেড বাই তোমাৰ ব্ল্যাক পারসন মানে কলা মানুষ কৃষ্ণাঙ্গ ঠিক আছে কাৰণ তোমাৰ যেটো কি বুলি কয় যে সাউথ আফ্ৰিকাত কেনেকুৱা আছিল জানানে বগা কলাৰ মাজত খুব বেছি মানে এটা ৰেসিজম আছিল তো নেলসন মেণ্ডেলা becomes the first black president of South Africa next যদি মই কও এতিয়া apartheid কি হয় যে apartheid system caused racial discrimination for decades racial মানে হল যেতিয়া আমি মানুহৰ looks মানে বগা কলা হকত ক্ষীণ এগুলাকৰ ওপৰত আমি যেতিয়া মানুহক জাজ কৰো বৰ্ণ বৈষম্য বুলি কয় অসমীয়া তো হেতুক তোমাৰ মানে কি বুলি কয় যে হেতুৰ ওপৰত মানে তেও মানে সেই সিস্টেমটো গুছাব খুজিছিল আৰু এপাৰ্থেইড হল এটা পলিটিক্যাল সিস্টেম যত মানুহক মানে বেসড অন देयर ৰেস জাজ কৰে মানে তাহাতে ইহতে বগা ইহতে কলা গটিকে কলা মানে যেহেতু ব্ল্যাক পিপল বিলাকক আমি পঢ়িব নিদিও আমি ভালকে মানে তোমাৰ কি বুলি কয় যে গুটেখিনি সুবিধা নিদিও তেনেকুৱা এটা তেওঁলোকে সৰুৰ পৰা পাইছিলে তো মেণ্ডেলা তাৰ পিছত কি ডিসক্ৰিমিনেশন মানে তোমাৰ ভেদাভেদ ডেকেডস মানে তো জানো আমি গোটে মানে বছৰ জুৰা এটা 10 বছৰ Mandela speaks about freedom for both oppressor and oppressed আৰু মেণ্ডেলাই যেহেতু তেও খুব এজন মানে মানুহ হিচাপে খুব বেছি ভাল আছিল তেও ভাবিছিলে অপ্ৰেছৰ মানে হল জুনে মানে কষ্ট দিয়ে আৰু অপ্ৰেছড মানে জুনে কষ্ট সহ্য কৰে তো তেওঁৰ মতে তেও ভাবিছিলে যে এই দুটা মানুহে কিন্তু খুব বেছি মানে এওঁলোকক ফ্ৰীডমৰ দৰকাৰ কাৰণ এওঁলোকে নিজৰ মাজতে ট্ৰেপড হৈ থাকে সো আৰু এটা কথা তেও কৈছিলে courage is not the absence of fear but victory over it বহুত এই লাইনটো বহুত ইম্পৰ্টেন্ট আৰু মোটিভেশনাল লাইন আৰু মই এটোৱে কও যে তোমালোকক যে লিটাৰেচাৰ পাৰ্টটো এটো না ভাবিবা যে অকল এটা ষ্টৰী হয় সামাৰীটো লিখি আৰামছে পাস কৰিম নো লিটাৰেচাৰে আমাক লাইফৰ মানে কয় নহয় ট্ৰু যেটো মানে এসেন্স হেতু তুমি লিটাৰেচাৰ পঢ়ি পাবা তুমি ভাল মডেল লেসন পাবা তুমি নেচাৰৰ বিষয় যদি পঢ়িব খোজা তুমি বিউটি রোম্যান্স গুটেখিনি তুমি মানে এই শান্তিখিনি যে কয় নহয় লিটাৰেচাৰত হে পাই কিন্তু তুমি জিবুৰ মানে গটিকে এই লিটাৰেচাৰ সাবজেক্ট কেটা খুব বেছি ইংলিশ সাবজেক্টটো খুব বেছি এটা ধুনিয়া সাবজেক্ট এটো গটিকে মই ভাবো তোমালকে খুব বেছি মনোযোগ দিবা আৰু কম্পাৰ্টমেন্ট এক্সামটো ভাল কৰিবা তো আসলতে কাৰেজ শব্দটোৰ অৰ্থ এটো নহয় যে তোমাৰ কেতিয়াও ভয় না লাগে তুমি তোমাৰ ভয়ৰ ওপৰত জিকিব পাৰাটোহে কাৰেজ শব্দটোৰ আসল অৰ্থ ঠিক আছে তো এই লাইনটো সদায় নিজৰ লাইফতো যাতে তোমালকে মানে এপ্লাই কৰা ঠিক আছে আৰু সকলো ক্ষেত্ৰতে এপ্লিকেবল হয় এই লাইনটো কাৰণ এনেকুৱা পৃথিৱীত যদি কোনোবা মানুহে আমাক কৈছে যে মোৰ কেতিয়াও ভয় না লাগে হি মাস্ট বি লাইং ওকে হি মানে একদম মানে হি মিছা কৈ আছে কাৰণ হেনুকা হবই নোৱাৰে মানুহৰ ভয় লাগে এটো নরমাল কথা কিন্তু the point is you have to overcome your fear ঠিক আছে তুমি তোমাৰ ভয়ক জিকিব লাগিব মানে তুমি পাৰ কৰি আহিব লাগিব এটা যে মাউন্টেন ডিউৰ যে এটা এডভাৰটাইজ আগতে পাইছিলা নে ডৰ কে আগে জিত হে পাইছিলা
খুব যে মানে আগতে এড দিছিলে ঠিক আছে তো he acknowledged sacrifices of many freedom fighters আৰু acknowledge মানে তেওঁ কৃতজ্ঞতা এটা দেখুৱাইছিলে যে তেওঁ মানে আগৰ যিখিনি আমাৰ ফ্ৰীডম ফাইটাৰ তেওঁলোকৰ আছিল তেওঁক বহুত সন্মান কৰিছিলে নেলছন মেণ্ডেলাই তেওঁলোকক আৰু এই চেৰেমনিটোৱে কি চিম্বলাইজ কৰিছিলে আ নিউ বিগিনিং ফৰ দ্য নেশ্যন গতিকে মানে নেশ্যনখনলৈ এটা নতুন বিগিনিং হ'ব গৈ আছে আৰু মেণ্ডেলাই সদায় ভেলু কৰিছিলে ইকুৱেলিটি জাষ্টিচ আৰু হিউমেন ডিগনিটি মনত ৰাখিবা এই পইণ্টবিলাক তোমালোকে আনচাৰ ৰাইটিঙত ইউজ কৰিব পাৰা অকে অৰিন্দমে দিছে মেম এছএমইজ আহি আছে কালিতো তোমালোকক মই কি বুলি কয় ৰুটিন এখন তোমালোকে মই পোষ্ট কৰাই দিম কমিউনিটিত হা যে তাতে পাই যাবা তোমালোকৰ আজিৰ পৰা কম্পাৰ্টমেণ্টৰ ছাবজেক্টবিলাকৰ চিৰিজটো ষ্টাৰ্ট হৈছে তো চিন্তাৰ কোনো কাৰণ নাই তোমালোকে পাই যাবা গোটেইখিনি ঠিক আছে আমি যিমান পাৰোঁ মেথছৰো আহিব এছএছটিও আহিব সায়েন্সও আহিব এছামিছো আহিব সো আজি ইংলিশেদি আমি ষ্টাৰ্ট কৰিলোঁ তো গতিকে তোমালোকে নিশ্চয় তোমালোকৰ যিহেতু HSLCত আমি ইমান হেল্প কৰিছিলোঁ যিমান পাৰোঁ নিজৰ ফালৰ পৰা তো গতিকে এই পাৰ্টিকুলাৰ এক্সামটোতো তোমালোকক হেল্প কৰিব আমি চেষ্টা কৰিছোঁ গতিকে তোমালোকেও কিন্তু আমাৰ লগত লাগিব য়েছ শুনিলোঁ মই আৰু এবাৰ ৰিপিট কৰিছোঁ আজি ইংলিশেদি আমাৰ কম্পাৰ্টমেণ্টেলৰ এক্সামৰ যিটো মানে চিৰিজ সেইটো ষ্টাৰ্ট হ'ল তোমাৰ কি বুলি কয় ইংলিছ ষ্টাৰ্ট হ'ল তাৰপিছত তোমাৰ বাকীখিনি ছাবজেক্টছ মেথছ ছায়েন্স SST এছএমইজ গোটেইখিনি আহিব ঠিক আছে অ'কে তাৰপিছত হি এক্সপ্লেইনছ হাউ ৰেছপনচিবিলিটিজ চেঞ্জ উইথ এজ আৰু তেওঁ ক'লে যে মানে এজৰ লগত ৰেছপনচিবিলিটি কেনেকৈ মানে চেঞ্জ হয় এতিয়া মানে থিম কি ফ্ৰীডম ইকুৱেলিটি আৰু লিডাৰশ্বিপ এই চেপ্টাৰটোৰ থিম প্ৰত্যেকটা চেপ্টাৰৰ এটা এটা থিম আছে যেনেকৈ লেটাৰটো তোমাৰ ট্ৰাষ্ট আছিলে আনশ্বেকেবল ফেইথ বুলি যিটো কয় ইয়াতে আছিলে ফ্ৰীডম ইকুৱেলিটি লিডাৰশ্বিপ বিকজ হি লেড দ্য ফাৰ্ষ্ট ব্লেক গভৰ্ণমেণ্ট অকে ভানুৱে কৈছে ফাৰ্ষ্ট ইউনিট টেষ্ট আচ্ছা এটা যোনদিনা নিভত ন তুমি এটা কাম কৰিবা ৰেকৰ্ডিংটো পাই যাবা কিন্তু প্লিজ চাবা দেই ৰেকৰ্ডিং কেইটা চাবা ধুনীয়াকৈ চিন্তা নকৰিবা ওকে তো ইম্পৰ্টেণ্ট কি ভেলু ফৰগিভনেছ এণ্ড ইউনিটি ঠিক আছে কাৰণ নেলছন মেণ্ডেলাই তেওঁ মানে কি কৰিলে যেতিয়া অত্যাচাৰখিনি পালে ব্লেক মানে হোৱাইট পিপলৰ পৰা তেওঁ তাহাঁতক মাফ কৰি সি ভাবিলে যে হ'ব আৰু হি ফৰ্ম দ্য ফাৰ্ষ্ট ব্লেক গভৰ্ণমেণ্ট হয়নে তো গতিকে এইখিনি মানে তেওঁ আৰু ইউনিটি মানে একতাত সদায় ফ'কাছ কৰিছিলে তেওঁ সদায় ভাবিছিলে যে মই এই মানুহখিনিক লগত লৈ যাম একেলগে আগুৱাই লৈ যাম অকলে নাথাকোঁ এক মিনিট ৰ'বা হা মই অলপ পানী খাওঁ নেক্সট আমি যদি পঢ়ো গ্লিমছেছ অফ ইণ্ডিয়া এইটো তোমাৰ লাগিব দুটা চেপ্টাৰ লাগে কুৰ্গ আৰু টি ফ্ৰম আছাম হয়নে আমি জানো তো গ্লিমছেছ অফ আছাম এইটো হ'ল কুৰ্গ নামৰ এখন বিউটিফুল তোমাৰ হিল ষ্টেচনৰ বিষয় যিটো কৰ্ণাটকাত মানে লোকেটেড হয় কৰ্ণাটকা নামৰ এখন তোমাৰ আমি জানো বেংগলোৰ বুলি যে কওঁ তো তাতে মানে কৰ্ণাটকাত তোমাৰ কি হ'ল কুৰ্গ ডিষ্ট্ৰিক্টখন মানে তোমাৰ হিল ষ্টেচন এখন এটা আছে আৰু ইয়াক কি কয় ইট ইজ ন'ন এজ লেণ্ড অফ কফি এণ্ড স্পাইচেছ তো তোমাৰ কফি আৰু মানে মছলা স্পাইচেছ মানে হ'ল তোমাৰ মছলাৰ মানে খুব বেছি তাতে মছলা উৎপাদন হয় বা কমেণ্ট ছেকশ্যনত হেল্ল' ৰিচাৰ্জ উঠিলানে তুমি কি মানে
তাৰপিছত the people of Coorg are brave and hospitable ঠিক আছে তাৰমানে খুব বেছি তেওঁলোক মানে অতিথি পৰায়ণ হা মানে খুব বেছি ভালকে মানুহক তেওঁলোকে মানে ভালকে মানে আতিথ্য কৰে আৰু ব্ৰেভ মানেতো জানো আমি সাহসী তো কি হল they believed to be of Greek and Arab descendant again তেওঁলোকৰ যেটো পূৰ্বজ হেতু এটা দুটা ডাউট আছে তোমাৰ কি বুলি কয় যে গ্ৰীক বুলিও কয় আৰব ডিসেন্ডেন্ট বুলি কয় আৰু কুৰ্গিজ হোমস are famous for their warm hospitality again কলো যে কুৰ্গিৰ যেটো মানুহ কুৰ্গৰ থকা মানুহখিনি কুৰ্গি কয় তেওঁলোকে বিৰাট বেছি মৰমিয়াল ব্যক্তি তেওঁলোকে মানে খুব বেছি কি বুলি কয় মানুহক আতিথ্য কৰে আৰু তাতে এখন পাৰ্টিকুলাৰ ৰিভাৰ নাম কৈছে ৰিভাৰখনৰ নাম হল কাভেৰী মনত ৰাখিবা পৰীক্ষাত সৰু সৰু এইবোৰ পইণ্ট হয় আৰু তাতে বহুত বেছি এডভেঞ্চাৰ আছে তোমাৰ মানে কি কয় যে এক্টিভিটি বিলাক আছে লাইক ট্ৰেকিং ৰিভাৰ ৰাফটিং আৰু ওয়াইল্ড লাইফ খিনিও তাতে খুব বেছি মহাশিৰ বুলি এটা মানে এটা ফিশ মানে তাতে খুব বেছি পপুলাৰ তাৰপিছত আৰু যোন মানুহে নেচাৰ লাভাৰ হয় হিহতে নিশ্চয় কুৰ্গ যায় কাৰণ হিল ষ্টেচন বুলি ক'লে খুব বেছি ভাল লাগে হয়নে এডভান্সমেন্টছটো মই জনাম হা তোমালোকক তো ইয়াৰে থিমটো মই তোমালোকক প্ৰভাইড কৰিছো বিউটি অফ নেচাৰ এণ্ড কালচাৰেল ৰিচনেছ মেছেজ কি ইণ্ডিয়াছ ডাইভাৰ্চিটি এণ্ড নেচাৰেল ট্ৰেজাৰ্ছ ঠিক আছে যে ইণ্ডিয়াখন যে আমাৰ ইমান ধুনীয়া ডাইভাৰ্ছ হয় খুব ধুনীয়া তাৰে তোমালোকক মানে আৰু আমি খুব মানে প্ৰাকৃতিক সম্পদত আমি মানে চহকী খুব বেছি ৰিচ হেতুৱে বুজাইছে ওকে মানে এক মিনিট ৰবা হা মই সাউন্ডটো কমাই লৈছো নেক্সট যদি আমি তোমাৰ টি ফ্ৰম আসামৰ ৰিটেন বাই অৰূপ কুমাৰ দত্ত হা তেওঁৰ ইয়াতে কি আছে অসমৰ যিটো চাহ আমাৰ তাৰ ওপৰত মানে খুব ধুনীয়া এটা ধুনীয়া চেপ্টাৰ হয়নে যে কেনেকৈ চাহ মানে কেনেকৈ ডিস্কভাৰ হৈছিলে ক'ত পাইছিলে ওকে মেম বহুত ধন্যবাদ থ্যাংক ইউ বিকি প্লিজ যদি মানে তোমাৰ অলপমান হেৰি হৈছে পৰীক্ষাত ইয়াৰ পৰা চোৱা আৰু পৰীক্ষাটো ভাল কৰা আৰু পৰীক্ষাটো দি ভাল হলে মোক নিশ্চয় কবা আৰু মই কৰি আছো ইংলিছৰ চেপ্টাৰখিনি হা কৰি আছো narrated through a train journey by Rajveer and Pranjal তো ইয়াতে দুজন লৰা আছে one is Rajveer and Pranjal is from Assam ha আৰু হি কি কৰে নিজৰ মানে কি গৰমৰ বন্ধত লগৰজনক লৈ আহি পেলে ৰাজবীৰ তাৰ নাম আৰু হিহতে মানে খুব বেছি মানে ৰাজবীৰে যেহেতু দিল্লী মানে দিল্লীত থাকে প্ৰাঞ্জলো থাকে কিন্তু বন্ধত হিহতে আহি পেলে ভাবিলে মানে ৰাজবীৰে খুব বেছি মানে মানে হ্যাপি যে ওয়াও কি ধুনীয়া কাৰণ আমাৰ ইন্ডিয়া মানে কি কয় যে অসমখন খুব বেছি ধুনীয়া গ্ৰীনাৰী ৰাইট সো আসাম ইজ ফেমাস ফৰ দ্য ৱৰ্ল্ডছ ফাইনেষ্ট টি গাৰ্ডেনছ সঁচা অসম চাহৰ বাবে বিখ্যাত হয়নে নহয় tea is one of the most popular drinks globally আৰু গোটে গ্লোবালি যদি আমি কও চাহ আটাইতকৈ বেছি মানে পপুলাৰ বেভাৰেজ হয় মানে পানীয় হয় The story of tea discovery in China is mentioned আৰু মানে এই চেপ্টাৰটোত আমি কি চাইনাত যে চাহ মানে ডিস্কভাৰ হৈছিল হেতু গম পালো আৰু টি প্লাকাৰ বিলাকে কিমান বেছি কষ্ট কৰে হয়নে নহয় যে তাতে বোধি ধৰ্ম বুলি যে এজন লেজেণ্ড মানে এজন আছিল তেওঁৰ কি আছিল যে তেওঁ খুব বেছি মানে হেৰি মেডিটেশন কৰা সময়ত টোপনি ধৰে তো তেওঁ কি কয় চাহ খাই মানে কি কয় মানে এটা ওলাইছিল ন প্ৰথমে এম্পায়াৰটো কি আছিল তেওঁ এদিন বোধি ধৰ্মটো কি আছিল তেওঁ মানে যেতিয়া মেডিটেশনৰ সময়ত মানে টানি ধৰে তেওঁ এটা ষ্টৰী হল যে নিজৰ আইলিডটো ডলি মাৰি মানে চিঙি পেলাই দিছিলে আৰু তেতিয়াৰ পৰা টি লিপছ হোৱা বুলি কয় তাৰ পৰা আৰু এটা আছিল এজন চাইনিজ এম্পায়াৰ তেওঁ মানে এদিন বইল কৰি থাকোতে পানী তাতে কিবা এটা পাত পৰি তাতে ফ্লেভাৰ এটা আহিলে
তো গতিকে তেনেকেও দুটা ষ্টৰী মানে আমাৰ আছে হয়নে নহয় এই চেপ্টাৰটোত তাৰপিছত দ্য চিনাৰী অফ লাছ গ্ৰীণ টি গাৰ্ডেনছ ইজ হাইলাইটেড আৰু খুব ধুনীয়া মানে একদম মানে গ্ৰীণ মানে একদম পুৰা ফুল গ্ৰীণ মানে যদি সেউজীয়া ভৰা এখন মানে তোমাৰ কি বুলি কয় টি গাৰ্ডেনৰ কথা চেপ্টাৰটোত ডিছকাছ কৰা হৈছে আৰু টি ড্ৰিংকিং হেবিটছ ভেৰি ইন ডিফাৰেণ্ট কাণ্ট্ৰিজ এতিয়া চাহ খোৱা যিটো হেবিট সেইটো বেলেগ বেলেগ কাণ্ট্ৰিত বেলেগ হয় আসাম প্ৰডিউচেছ আ লাৰ্জ শ্বেয়াৰ অফ ইণ্ডিয়াছ টি আৰু অসমত আটাইতকৈ মানে বেছি যদি আমাৰ ক'ত হয় অসমত হয় আৰু ইয়াতে ধুনীয়াকৈ এটা ট্ৰেভেল আৰু হিষ্টৰিকেল ইনফৰমেশ্যনটো দিয়া হৈছে এগেইন মই তোমালোকক কৈছোঁ লিটাৰেচাৰ মানে অকল কি বুলি কয় যে সাধু কথা বা তেনেকুৱা নহয় ইয়াতে তুমি এছে পাবা তুমি ভাল ধুনীয়া ইনফৰমেটিভ প্ৰোজ মানে ষ্টৰিজ পাবা ইয়াতে চোৱা এই চেপ্টাৰটো এটা হিষ্টৰিকেল এটা ট্ৰেভেল মানে এটা মানে প্ৰোজ হয় ঠিক আছে ইনফৰমেশ্যন এটা পাইছা যে বাহিৰৰ পৰা আহি মানুহবিলাকে অসমখনক কেনেকৈ মানে ভাল পায় বা কি ধৰণে তেওঁলোকৰ মেণ্টেলিটি আমাৰ ইয়াত আহি হা The chapter combined এটো কলো থিম কি কালচাৰ হিষ্ট্ৰী বিউটি অফ টি প্ৰডাকশ্যন এইটো এটা খুব বেছি ইম্পৰ্টেণ্ট চেপ্টাৰ মই অলপকৈ তোমালোকক সামাৰিখিনি কৈ দিছোঁ কাৰণ যাতে তোমালোকৰ মনত পৰি যায় নেক্সট হল মেডাম ৰাইটছ দ্য বাছ ৰিটেন বাই ভাল্লিকানন ঠিক আছে তো এইটো এটা খুব ধুনীয়া এটা ষ্টৰী তাই ভাল্লি নামৰ এজনী সৰু ছোৱালী 8 বছৰীয়া হয়নে নহয় তাই কি কৰে ঘৰৰ দুৱাৰমুখত সদায় বহি মানে থিয় হৈ থাকে ৰাইট ইভিনিং টাইমত থাকিলে তাই মানে কি বুলি কয় যে তাহাঁতৰ মানে ভিলেজৰ পৰা টাউনলৈকে এখন বাছ যায় তো তাই বাছখনত দেই এনেকৈ ৰখি থাকে তাই ভাবে আৰু যে মই যদি পাৰিলোহেঁতেন ট্ৰেভেল কৰিব কেনে মজা লাগিলহেঁতেন তো তেনেকৈ তাই ভাবি থাকে যে সেইকাৰণে এইটো 8 year old বুলি আমি চেপ্টাৰটোতো আছে হয়নে নহয় তো তাই কি কৰে জানানে তাই মনে মনে যাবলৈ প্লেনিং কৰি আছিলে বোলো মই যদি এটা মনে মনে ৰাইড এটাত যাওঁ কেনে মজা হ'ব ঠিক আছে তো তাই সেনেকৈ মানে বেছিৰি বহুতখিনি মানে মানে চেক্ৰিফাইচ কৰিলে কি কৰে তাই মেৰি গো ৰাউণ্ডত যেতিয়া মানে যাব দিয়ে মানে ঘূৰাই যে আমাৰ মেলাবিলাক হ'লে ফেয়াৰবিলাকত মানে বাচ্চাবিলাকৰ কাৰণে থাকে ন তাই সেইবোৰ মানে স্কিপ কৰিলে এৰি দিলে তাৰপিছত তাই আৰু যদি মই তোমালোকক কওঁ তাই টফি এইবোৰ নাখায় হয়নে নহয় তাই ইমান বেছি 8 বছৰীয়া ছোৱালী এজনী ইমান বেছি চেক্ৰিফাইচ কৰিছে তো তাই পুৰা মনে মনে যেতিয়া বাছৰ পৰা মানুহখিনি নামিলে তাই এনেকৈ পাতি থাকে মানে শুনে যে কিমান টকা লাগে কেনেকৈ অহা যোৱা কৰে তাই গতিকে মানে ইমান ইনফৰমেশ্যন মানে তাই গেডাৰ কৰিছে আৰু তাই মানে বিৰাট এক্সাইটেড যে তাই মানে নিজৰ সেই চ'ল' জাৰ্ণি বুলি যে কয় ফাৰ্ষ্ট মানে অকলশৰীয়া যাত্ৰা তাই সেইটোৰ কাৰণে খুব বেছি এক্সাইটেড আছিলে ঠিক আছে খুব বেছি ধুনীয়া মানে হিউমাৰাছ ষ্টৰী মানে এটা কমেডি টাইপ হয়নে নহয় 8 বছৰীয়া ছোৱালী এটাই যদি ইমান ভাবিব পাৰে ভাবাচোন কিমান বেছি তাই মানে মানে কয় নহয় কিউৰিয়াছ হ'ব কৌতূহলী হ'ব তো তাই কি কৰে শ্বি ছেভছ মানি কেয়াৰফুলি ফৰ দ্য ট্ৰিপ তাই মনে একেবাৰে সাৱধানে পইচা জমা কৰি আছে তাৰপিছত তাই ৰাইডটোত কি হ'ল তাইৰ মানে নিজক লৈ বিৰাট গৰ্ব হ'ল বাহ ভাল্লি ইউ আৰ দ্য বেষ্ট অ'কে এনেকৈ তাই মানে ভাবিছে আৰু বা তই কিন্তু ভাল্লি বিৰাট মানে তই অকলে আহিছ এনেকুৱা তাইতো ইভেন খঙো উঠিছিল যেতিয়া মানে কি বুলি কয় যে সৰুৰ বাচ্ছাৰ দৰে তাইক বাছখনত মানুহে ট্ৰিট কৰিছিলে তো তাই কৈছে যে মইতো খুব বেছি মানে সাহসী মানে ইণ্ডিপেণ্ডেণ্ট হয় সাহসী হয় তো মোক ইমান এনেকৈ মানে বাচ্ছাৰ দৰে ট্ৰিট নকৰিবা ঠিক আছে তো মৰমতে বাছ কণ্ডাক্টৰজনে ভাল্লিক নাম দিলে মেডাম ঠিক আছে মানে ক'লে যে মহাশয়া তেনেকৈ তেতিয়া তাইৰ অলপ মানে খঙো উঠে বোলো এই মানুহটো এনেকৈ ন কিছুমানে আমাক মৰমতে জোকায় তো সি ৰিফিউজ আৰু কি হ'ল তাই যেতিয়া বাছৰ এই ট্ৰেভেলটো মানে জাৰ্ণিটো ল'বৰ কাৰণেতো টকাৰ দৰকাৰ তো তাইতো মাকক সুধিব নোৱাৰে কাৰণ তাই সৰু ছোৱালী তো তাই কি কৰিলে কাৰণ মাকেতো তাইক অকলে নিদিয়ে ন তাই কি কৰিলে পইচাখিনি নাখাই জমা কৰি থৈ দিয়ে ঠিক আছে জমা কৰি তাই মানে যিমান মানে পইচা জমাই তাই মানে ভাবিলে যে মই এনেকৈ বাছত উঠিম তাৰপিছত কি হ'ল যেতিয়া তাই বাছখনত উঠিলে
এটা সৰু মানে তোমাৰ গৰু দেখা পালে প্ৰথমতে তো গৰুটোই দৌৰি মানে পাৰ হৈ গ'ল তাই দেখি সেই বস্তুটো বিৰাট হাঁহি উঠিল কিন্তু তাই আহি থাকোতে ঘূৰি সেই গৰুটোকে বাটত মৰি থকা পালে she found that cow dead okay while returning from the town এইটোৱে তাইক মানে লাইফৰ এটা বহুত ডাঙৰ লেসন শিকালে যে মানুহ মানে কেনেকে মানে বস্তু এটা খপককে চেঞ্জ হৈ যায় আৰু লাইফটো যে ভাল আৰু বেয়াৰ এটা কম্বিনেশ্যন হয় সদায় যে আমাৰ লাইফত ভাল হৈ থাকিব সেইটো নহয় কেতিয়াবা বেয়া সময় আহিব কেতিয়াবা ভাল সময় আহিব আৰু আমি হেতুক টেকল কৰিব লাগে ভাবাচোন কিমান ধুনিয়া এটা মৰেল লেসন পাইছো আমি চেপ্টাৰটোৰ পৰা হয় নহয় যে আমি লাইফত শিকিব লাগে তো তাই দুটা লাইফ মানে লাইফৰ দুটা পার্সপেক্টিভ দুটা মানে চকু দেই তাই মানে নিজৰ জীৱনটোক চাব পাৰিলে যে প্ৰথম যেটো মানে গৰুটোৱে গাড়ীখনৰ আগেদি দৌৰি আছিল ফুটটিত তাই ৰাস্তা যেতিয়া তাই ঘৰৰ পৰা মানে তাই নিজৰ ভিলেজৰ পৰা টাউনলৈ গৈছে কিন্তু যেতিয়া তাই টাউনৰ পৰা ৰিটাৰ্ণ হ'ল তেতিয়া কি হ'ল জানানে সেই গৰুটোৱে তাই মৰি থকা যেতিয়া পালে তাই খুব বেছি দুখ লাগিল তাই ভাবিলে যে উফ মাই গড এনেকুৱাহে নেকি তো তাই এটা খুব ডাঙৰ এটা ঝটকা পালে ঠিক আছে মানে এটা থটমট খাই গ'ল তাই সো Valli gains maturity through this experience আৰু তাই she became mature তাই mature হৈ গ'ল যে ও এনেকুৱাহে নেকি লাইফটো বাপৰে বাপ এনেকে তাই মানে তাই এটা ভয় খাই গ'ল theme curiosity independence and growing up তো ঠিক আছে তো মানে নরমালি আমার কি 8-9 বছর বয়সৰ পৰা আমাৰ এটা কিউৰিয়সিটিৰ সেই সেন্সটো আহে ৰাইট আমি ইন্ডিপেন্ডেন্ট মানে হ'ব খুজু যে মই নিজে পাৰিম কৰিব হয়নে বা 8-9 বছৰ হলে আমাক মা দেউতা হতেও সাপোজ নিজৰ কিতাপখিনি নিজৰ বেগত ভৰুৱা নিজৰ শুৰ লেস মাৰা এইবোৰ কাম অলপ আমাক ঘৰত কৰিবলৈ দিয়ে message ki innocence slowly meets reality okay because she was only 8 years old girl ঠিক আছে তাই 8 বছৰ বয়স so she must be an innocent little girl হয় নে নহয় তাই এজনী সৰু innocent মানে এটা একো নিষ্পাপ innocent মানে ঠিক আছে তো গতিকে এটুটো মানে তাইৰ কাৰণে মানে নরমাল হয় তাই এজনী সৰু ছোৱালী কিন্তু she মানে কয় নহয় she became mature যেতিয়া তাই সেই ইনসিডেন্টটো দেখা পালে ঠিক আছে তো তাক এইটোৱে মানে তাক বহুত বেছি ষ্ট্ৰং বনালে এইটোৱে বেছি ষ্ট্ৰং বনালে ইয়াৰ পিছত এইখিনি মই পয়েমখিনি কৰিম এতিয়া কিন্তু তাৰ আগত মই তোমালোকক কওঁ তোমালোকক এটা মই হোমৱৰ্ক দিলো হোমৱৰ্কটো কি জানানে বুকত যিখিনি ভকেবুলাৰি আছে ওয়ার্ড মিনিং বুলি যেটো কয় সেইখিনি প্লিজ চোৱা সেইখিনি বহুত বেছি ইম্পৰ্টেন্ট আচ্ছা মোক কোৱাচোন আজিৰ লাইফটোত কোনে সঁচাকে কম্পাৰ্টমেন্ট এক্সাম কেটা দিবা একদম অনেষ্টলি কবা সকলোৱে কোনে কোনে দিবা দিয়া কেটা ইয়েস লিখা নিদিয়া কেটাই মানে নো লিখিলে হৈ যাব মোক জনোৱাচোন ক্লাস 10 হয় এটো ক্লাস 10 10 ওকে একো নহয় চোৱা মই এটা কথা কওঁ এটা সাবজেক্টত বেয়া হল বা দুটা সাবজেক্টত বেয়া হল তোমালোকক সেই কাৰণেতো চান্সটো দিছে ন পইণ্টটো বুজা নাই জানো যে তোমালোকক যে এই চান্সটো দিছে যাতে তোমালোকে দুটা সাবজেক্টৰ কাৰণে বছৰটো ওয়েস্ট কৰিব নালাগে হয় নে নহয় তোমালোকে আগতে মানে ধৰি লোৱা মানে কি কয় যে কম্পাৰ্টমেন্টটো সাগে আগৰ পৰাই আছে দে মানে কেনেকুৱা হয় তুমি যদি কোন মানে দুটা সাবজেক্ট বা এটা সাবজেক্টৰ কাৰণে তোমাক যদি ৰখাই দিয়ে আৰু এটা হে অহা বছৰৰ ফেব্ৰুৱাৰীত হেতু আসলে বহুত অন্যায় হ'ব হেতু কাৰণে কম্পাৰ্টমেন্ট এক্সামটোৰ ব্যৱস্থা কৰিছে যাতে তোমালোকে নিজৰ এই ভুলখিনি শুধৰাই ঠিক কৰি ল'ব পাৰে একো নহয় হৈ যায় জিন্দগী হে হোতা হে এসা এটোতো এক্সাম হে হয় লাইফৰ আৰু কিমান
চ্যালেঞ্জেস পাবা প্ৰবলেম পাবা গতিকে সেইবিলাকৰ লগত তোমালোকে ফেস কৰিব লাগিব এইখিনি ষ্ট্ৰং হ'ব লাগিব ঠিক আছে দি আছো গোটেইখিনি কোৱেশ্চন আনসাৰো দি আছো এতিয়া আমি টাইগাৰ ইন দ্য জু ৰিটেন বাই লেছলি নৰিছৰ বিষয়ে পঢ়িম তো কি হল ইয়াতে এটা টাইগাৰৰ কথা কৈছে যোনটো এটা মানে কি দুটা টাইগাৰৰ এটা কম্পেৰিজন দেখাইছে ফাৰ্স্ট এটা হল আ টাইগাৰ ইন দ্য ওয়াইল্ড মানে জংগলত থকা টাইগাৰটো যিটোৱে খুব বেছি ফ্ৰিলি ঘুৰে তাৰ পিছত আৰু এটা হল দ্য টাইগাৰ হু ৱাজ ইন মানে কেপটিভিটি মানে বন্দিত্ব ওকে ৰবা বন্দী হৈ থকা আৰু বন্দী হৈ থকা হা মানে একদম বন্দেজ বুলি যিটো কয় তাৰপিছত কি হল টাইগাৰটোৱে কি কৰে তাৰ স্মল কেজত এনেকে খোজকাঢ়ি থাকে ওকে কাৰণ সি হল এটা ফ্ৰীত থকা মানে এটা ওপেন তোমাৰ ওয়াইল্ডত থকা যেহেতু এটা প্ৰাণী হয়নে নহয় তো তাৰ খুব বেছি মানে বেয়া লাগে যে ইছৰা মোৰ যিখিনি মানে ফ্ৰীডম হিখিনিৰ পৰা আনি মোক ওয়াইল্ডৰ পৰা আনি ইয়াতে বন্ধ কৰি থৈ দিছে আমি তেনেকে তোমালোকে হয়তো চিৰিয়াখানা চাইছা সৰুতে হয়নে নহয় চিৰিয়াখানা চাব গলে কি তাতে টাইগাৰ বিলাকক বন্ধ কৰি থৈ নহয় পিঞ্জৰাত তো ইয়াতে তাৰ কি হৈছে ইট ইজ পাৱাৰলেছ এণ্ড এংগাৰ্ড বাই কনফাইনমেণ্ট কেপটিভিটি একে বন্দী কৰি থোৱা বস্তু এটা তো কলে যে মানে এতিয়া তাৰ শক্তিহীন হৈ গৈছে হি পাৱাৰলেছ হৈ গৈছে আৰু পুৰা একদম মানে হি মানে একদম অশান্তি পাইছে যে কি হৈ আছে মোৰ লগত আৰু মানে মই কি এনেকেই থাকিম নেকি এনেকে টাইগাৰটোৰ মাজত টাইগাৰটো মানে এনেকুৱা মানে পুৰা হেই হৈ গৈছে কনফিউজ হৈ গৈছে মানে ঠিক আছে তো সি একদম মানে জেলত থাকি একদম মানে সি ভাবিব পৰা নাই যে কি কৰিম তাৰপিছত কি হল ইয়াতে দুটা যেহেতু কম্পেৰিজন দেখাইছে যে ওয়াইল্ডত থাকোতে সি ধুনীয়াকে ঘূৰি ফুৰে ৱাটাৰ মানে কি কয় তোমাৰ ৱাটাৰ হলৰ কাষত যায় তোমাৰ প্লাম্পি যিখিনি তোমাৰ ডিয়েৰ আছে পুৰা একদম মানে শকত আপত হা সেইবিলাকৰ তোমাৰ কি বুলি কয় যে খুব বেছি মানে তোমাৰ মানে সি হেপি আছিলে ধুনীয়াকে হান্টিং কৰে ওকে নেক্সট দ্য পইণ্ট হাইলাইটছ লছ অফ ফ্ৰীডম আৰু ইয়াতে পইণ্টে দেখুৱাইছে যে মানে ফ্ৰীডম যিখিনি আমাৰ স্বাধীনতা আমাৰ যিখিনি ফ্ৰীডম আমাৰ সেইখিনি যদি হেৰাই যায় কি হয় সি একদম অশান্তিত আছে হয়নে নহয় তাৰপিছত দ্য টাইগাৰ ইগনৰ্ছ ভিজিটাৰ্ছ ডিউ টু ফ্ৰাষ্ট্ৰেশ্যন মানে বহুত বেছি অশান্তিত আছে তো সি সেইকাৰণে ভিজিটৰ বিলাকক পাত্তে নেছে এনেকুৱা টাইপ আৰু মানে কাৰণ সি বেচেৰা বহুত বেছি কষ্টত আছে তোমালোকে ভাবা মই এগেইন আৰু কৈছো যে আমি জানো যেতিয়া চিৰিয়াখানা চাব যাওঁ বা আমি এখন মুভি চাওঁ তাতে বন্দী হৈ থকা তোমাৰ মানে কাৰণ এইটো অবভিয়াছ কথা বাঘ সিংহ এইবোৰ তোমাৰ মানে কি হয় মানে আমাক এটেক কৰিব পাৰে ৰাইট সেইকাৰণে আমাক তেওঁলোক সিহঁতক মানে জন্তুবিলাক সেই তেনেকুৱা টাইপ মানে হিংস্ৰ জন্তু বুলি যদি মই কওঁ ডেঞ্জাৰাছ যিখিনি মানে তোমাৰ মানে এনিমেল আছে তাহাঁতক কি হয় সদায় বন্দী কৰি থোৱা হয় ৰাইট কিন্তু ইয়াতে লেছলি নৰিছে ভাবাচোন কিমান ডেফ ভাবিব লাগিব যে এটা টাইগাৰে বন্দী হৈ থাকিলে তাৰ মাইণ্ডছেটটো কেনেকুৱা হ'ব পাৰে বুজি পাইছা সেইখিনি পয়েম এটা বনাই আমাক টাইগাৰ ইন দ্য জু বুলি মানে আমাক আমি আজি পঢ়িবলৈ চান্স পাইছো সো ভাবাচোন পাৱাৰ অফ লিটাৰেচাৰ যে কিমান ধুনীয়া এটা বস্তু মানে ফ্ৰীডম আৰু যিটো কনফাইনমেণ্ট এটা মানে স্বাধীনতা আৰু যিটো বন্দিত্বৰ মাজৰ যিটো এটা পাৰ্থক্য সেইটো আমাৰ যিটো পইণ্টে খুব ধুনীয়াকে আমাক শ্ব' কৰিছে ওকে তোমালোকক ৰুটিনখন কম্পাৰ্টমেণ্টৰ মই কমিউনিটিত দি দিম চিন্তা নকৰিবা পাই যাবা
ওকে পাই যাবা চিন্তা নকৰিবা তাৰ পিছৰ পয়েমটো আমি আহো এমেন্ডা written by Robin Klein ঠিক আছে এমেন্ডা হল এজনী সৰু ছোৱালীৰ কাহিনী তাইও মানে কি হল তাই খুব বেছি মানে হেৰি আৰু তাইৰ মাকে তাইক বেছি ইনষ্ট্ৰাকশন দিয়ে এমেন্ডা ডোন্ট বাইট ইউৰ নেইলছ এমেন্ডা ডু ইউৰ হোমৱৰ্ক এমেন্ডা সিট প্ৰপাৰলি এনেকে যেতিয়া কৈ থাকে তেতিয়া মানে এমেন্ডাই খুব বেছি ইৰিটেটেড হয় কাৰণ কিয় তাই যেহেতু এজনী সৰু ছোৱালী আৰু তাইক বাৰ বাৰ যেতিয়া মাকে তেনেকে কৈ থাকে তাইৰ বহুত বেছি খং উঠে ৰাইট তো তেতিয়া মানে তাই কি হল তাই মানে কি কৰে যে এমেন্ডা এস্কেপস মানে পলাই যোৱা into imagination যেটো তাইৰ কল্পনাৰ ৰাজ্যত হা টু এভয়েড নেগিং মানে বাৰ বাৰ যেতিয়া আমি এটা কথা কনষ্টেন্টলি কাবাক কৈ থাকিম কৰ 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 ঠিক আছে তেনেকুৱা টাইপকে মানে তাই মানে খুব বেছি মাকৰ কথাৰ পৰা তাই মানে ইৰিটেট হৈ যায় ঠিক আছে তো তেতিয়াৰ পৰা মানে এটো মানে তাই ভাবিলে কি নাই নাই মই একদম অশান্তি পাও আৰু মই যদি তাই নিজকে ইমেজিন কৰে মই যদি এজনী অৰফেন হলুহেতেন মই কি মজা লাগিলহেতেন মই পুৰা খালি ভৰিৰে ঘূৰি ফুৰিলোহেতেন মই যদি মাৰমেইড হলো হয় তেনেকুৱা তাই নিজকে কল্পনা কৰি থাকে সদায় she imagines being mermaid কি হ'ব কৈছে অৰফেন এণ্ড ৰাপুনজেল হল এটা তোমাৰ কাৰ্টুন ক্যাৰেক্টাৰ তো তাই তোমালোকে চাগে চাইছা তাইৰ যে চুলিখিনি খুব বেছি ধুনীয়া দীঘল ওকে তাৰপিছত এডাল্টস ফেইল টু আণ্ডাৰষ্টেণ্ড আ চাইল্ডছ ফিলিং আৰু এই কবিতাটোৰ থ্ৰুদি আমি পয়েমটোৰ থ্ৰুদি কি গম পাওঁ যে এডাল্টে মানে কি তাইৰ যিহেতু মানে ফিলিংছখিনি যিহেতু তাইৰ মাক হয় তাইৰ গাৰ্জিয়ান হয় সেইখিনি তেওঁ বুজিব লাগিছিল বাট তাই মানে বুজা নাই খালি কনষ্টেণ্টলি তাইক মানে ইনষ্ট্ৰাকশ্যন দি থাকে ঠিক আছে তাইক চকলেট খাব নিদিয়ে একনি হ'ব বুলি তাইক হোমৱৰ্ক কৰিব দি থাকে তাইক ক্লিন ইউৰ শ্বুজ এনেকে মানে অৰ্ডাৰ দি থাকে যিটো তাই একদম ভাল পোৱা নাই কথাষাৰ দেই তাৰপিছত এতিয়া মানে কি হ'ল মানে তাইৰ যিটো মানে লাইফ তাই এটা হ'ল ইমেজিনেৰী ফেণ্টাসি ৱৰ্ল্ডত থাকে একদম কল্পনাৰ ৰাজ্যত কিন্তু ইয়াতে তাইক মানে কি কৰিছে কমাণ্ড মানে একদম মানে কৰিবই লাগিব তুমি এইটো তুমি চকলেট খাব নোৱাৰা ডোন্ট ইট চকলেট এমেন্ডা এনেকে কৈ থাকে ডু ইউৰ হোমৱৰ্ক এমেন্ডা তো তেনেকে ইয়াতে যদি মই থিম কওঁ তোমাক চাইল্ডহুড ফ্ৰীডম ভিএছ পেৰেণ্টেল কণ্ট্ৰোল এতিয়া এমেন্ডাৰ মাকে এমেন্ডাক বহুত বেছি কণ্ট্ৰোল কৰে যে এইটো কৰা সেইটো কৰা লাষ্টত তাই বেচেৰি তাই যিহেতু তাই এজনী সৰু ছোৱালী তাই মানে কি হৈ যায় মানে হেৰি কি বুলি কয় তাই মানে অধৈৰ্য হৈ যায় মানে অশান্তি পাই যায় যে মানে কি হৈ আছে মোৰ মায়ে বাৰ বাৰ কিয় মোক ইমান মানে কণ্ট্ৰোল কৰি আছে তো এইটো পেৰেণ্টেল কণ্ট্ৰোল আৰু চাইল্ডৰ ফ্ৰীডমৰ ওপৰত মানে এইটো এটা থিম হয় এই পয়েমটো ঠিক আছে আৰু মেছেজ কি চিলড্ৰেন নিড স্পেচ এণ্ড আণ্ডাৰষ্টেণ্ডিং এতিয়া পয়েটে এই তোমাৰ পয়েমটোৰ থ্ৰু দি এটা মেছেজ দিছে পেৰেণ্টছক যে মানে তোমালোকে মানে সদায় নিজৰ মানে মানে পেৰেণ্টছবিলাকে সদায় নিজৰ ল'ৰা ছোৱালীক মানে বুজিব লাগে আৰু কেতিয়াও তাহাঁতক মানে ফ'ৰ্চ কৰিব নালাগে আৰু এটা তাহাঁতক স্পেচ দিব লাগে কাৰণ চবে যিহেতু মানুহ এইখিনি চবৰে ভাবিব পাৰে গতিকে ফ'ৰ্চ কৰিব নালাগে ওকে ৰবা মই 1 মিনিট অলপ পানী খাই লওঁ হা ৰুটিনখন পাবা ৰবা চিন্তা নকৰিবা ৰুটিনখন পাবা ৰুটিন মানে কোনখন আমাৰতো ইয়াৰেতো কম্পাৰ্টমেণ্টৰ পাবা এইটো মানে ক্লাছেছবিলাক কেনেকৈ হ'ব আমাৰ কিন্তু বাকী তোমালোকৰ দিব চাগে সেইটোতো সেবাই দিব হ'ব সোনকালে হ'ব হৈ আছে মই ক'লো ন সিৰিজটো আজিৰ পৰা ষ্টাৰ্ট হ'ল তো হৈ যাব
আচ্ছা জানো চোৱা তোমালোকৰতো লেট নকৰে একেদিনৰ ভিতৰতে হ'ব আৰু কাৰণ তোমালোকৰ এডমিশ্যনখিনি কৰাব লাগিব ন কাৰণ তোমালোকে নৰ্মেলি যিখিনি ষ্টুডেণ্টসকলৰ লগত একেলগে ছেশ্যনত যাব লাগিব তো সেইকাৰণে সোনকালে পাতিব ডোণ্ট ৱৰি এতিয়া আহো পয়েম এনিমেলছ ৰিটেন বাই ৱাল্ট হোৱাইটমেন ঠিক আছে আমি তোমালোকে জানাই যিহেতু পঢ়িছা এবছৰ চেপ্টাৰটো তো আজি একদম আমি মানে ক্ৰিস্পকে পঢ়িম তো কি হ'ল যে The poet admires animals for their simplicity and honesty. এতিয়া তোমাৰ ৱাল্ট হোৱাইটমেনে কি ভাবে জানানে যে কি বুলি কয় যে এনিমেল বিলাক মানুহতকে বেছি সিম্পল আৰু অনেষ্ট মানুহ জাতিটো মানে আমি খুব সেলফিশ বুলি মানে তেওঁ মানে হি কনসিডাৰ্স হিউম্যান এজ আ সেলফিশ বিং মানে একদম খুব বেছি স্বাৰ্থপৰ ওকে সো মই এটা কথাই তোমাক কওঁ যাৰ যি সাবজেক্ট বেয়া হৈছে সেইকেইটা সাবজেক্ট পঢ়া কাৰণ তোমাৰ যদি ইংলিশখন বেয়া হোৱা নাই তেনেহলে তুমি ইয়াতে সময়হে নষ্ট হৈ আছে ঠিক আছে তোমাৰ এসএসটি যদি বেয়া হৈছে তুমি এসএসটি কম্পাৰ্টমেন্টৰ ক্লাছটো আহিব সেইখিনি কৰি তুমি ক্লিয়াৰ কৰা কাৰণ তোমাকতো আৰু বাকি বেটাৰমেন্ট দিব নিদিয়ে নহয় বাকি সাপোজ তুমি এখন সাবজেক্টত পাস কৰিলা সেইখন আৰুতো দিব নোৱাৰা ৰাইট তো তুমি কি কৰিবা যোনখনত বেয়া হৈছে সেইখনহে দিবা তো সেইখিনি বেয়া হোৱাখিনি তুমি কৰা ঠিক কৰা হয়নে নহয় মই হেতুৱে সাজেষ্ট কৰিম তোমাক তো পয়েটৰ মতে এনিমেলছ আৰ কাম এণ্ড সেলফ স্যাটিসফাইড খুব শান্ত আৰু আত্মসন্তুষ্ট মানুহৰ দৰে নেগিং কৰি কান্দি নাথাকে ঠিক আছে যাৰ যি আছে সিহঁতে সেই সাবজেক্ট কিটা কৰি যাবা they do not complain or show greed মানে লোভ মানুহে মানে কি এনিমেল বিলাকে কমপ্লেইন নকৰে আৰু তেওঁলোকৰ কোনো ধৰণৰ লোভ নাই মোক এটু লাগে মোক হেতু লাগে মোক গাড়ী লাগে মোক ঘৰ লাগে এনেকে বা মানুহৰ মানে মানে ইমেন্স নিড মানে হেক কৰিব নোৱাৰা তুমি কি কবা আৰু কিন্তু এনিমেলৰ হেতু নাই সেইকাৰণে পয়েটে ভাবে যে এনিমেলছ আৰ বেষ্ট বিকজ দে আৰ সিম্পল এণ্ড অনেষ্ট এণ্ড দ্য পয়েট ৱান্টছ টু লিভ উইথ এনিমেলছ পয়েটে এনিমেলৰ লগত থাকিব খোজে এতিয়া কাৰণ হয়ো তোমালোকৰ ঘৰত যদি পেট এনিমেল আছে ডগ আছে মানে কেট আছে তোমালোকে ফিল কৰিব পাৰা ইমান ভাল পায় হয়নে উইদাউট এনি মানে তোমাৰ মানে ৰিজন মানুহে হয়তো তোমাক ভাবিব যে মোক ইয়াৰ পৰা এটু লাগে ইয়াৰ লগত ফ্ৰেণ্ডশিপ কৰো বাট এনিমেল বিলাক তেনেকুৱা নহয় ৰাইট তো পয়েট ফিলস আৰু ইয়াতে কৈছে পয়েটে এতিয়া মানুহ কৈছে দে ডোন্ট ওয়ার্শিপ অর রিগ্রেট সিনস এনিমেল বিলাকে ওয়ার্শিপ মানে প্ৰাৰ্থনা কৰা ভগৱানক মানা তো প্ৰাৰ্থনা কৰি নাথাকে আৰু নিজৰ পাপ সিন মানে পাপৰ ওপৰত মানে দুখ প্ৰকাশ কৰি নাথাকে ৰিগ্ৰেট নকৰে আমি মানুহবিলাকে যেনেকৈ মই এইটো কৰিব নালাগিছিল মোৰ মহাপাপ লাগিব মই সেইটো কৰিব নালাগিছিল তেনেকুৱা এনিমেলে নাভাবে সো আৰু হিউম্যানৰ কথা কি কৈছে হিউম্যানস আৰ শোন এজ ৰেষ্টলেছ অধৈৰ্য ঠিক আছে আৰু মানে একদম মানে someone who is suppose very busy মানে একদম হেৰি হৈ গৈছে নোৱাৰো আৰু তাৰপিছত মেটেৰিয়েলিস্টিক এনি টাইম বস্তু লাগে এটু লাগে হেতু লাগে এটা কিনিলো আৰু লাগে সাইকেল কিনিলা বাইক লাগিব বাইক কিনিলে কাৰ লাগিব হেনুকা আৰু কাৰ কিনিলে এটা মানে এৰোপ্লেন বা হেলিকপ্টাৰ এখনো বিচাৰিব পাৰে আৰু মানুহটো ঠিক আছে ওকে So poet feels humans lost natural virtues মানে গুণ long ago কৈছে যে এইবোৰ কাইন্ড হেল্পফুল ঠিক আছে এইবোৰ যেন ভাল গুণ বিলাক যিবোৰ প্ৰকৃতি আমাক দিছে মানুহে পাহৰি যোৱা বুলি পয়েটে ক'ব খুজিছে ঠিক আছে ওকে তো poet feels humans lost natural virtues এটোতো কলোৱে যে মানুহে গুণ নাই মানুহৰ বৰ্তমান তাৰপিছত থিম কি comparison between human and animal life message কি simplicity leads to peace মানে সাধুতাই শান্তিলৈ লৈ যায় মানুহক বুজি পাইছা
মানে কয় নহয় যে তুমি যিমানে বেছি সিম্পল হবা লাইফত সিমানে বেছি শান্তিত থাকিবা কমপ্লিকেটেড মানুহবিলাকে জিন্দগীত শান্তিত থাকিব নোৱাৰে হয়তো তাহাতে ভাবিব পাৰে যে নিজকে আই এম দ্য বেষ্ট আই এম দ্য চালাক ওয়ান নো ইউ আর নট চালাক ব্ৰো তুমি কি হল মানে সদায় মানে এটা সিম্পল লাইফেহে তোমাক এটা পিসফুল হ্যাপি লাইফ এটা দিব পাৰে শান্তিপূৰ্ণ জীৱন ৰাইট ওকে মাফিদাই কৈছে মেম থ্যাংক ইউ আপোনালোকে আমাৰ বাবে ইমান কৰি আছে আমালোকৰ বাবে ওকে থ্যাংক ইউ ভেৰি মাচ মাফিদা চোৱা মই এটা কথা কওঁ তোমালোক হল আমাৰ মানে কি মৰমৰ ষ্টুডেন্টস ৰাইট সো তোমালোকক হেল্প কৰিবলৈ আমি নিশ্চয় তৎপৰ সদায় ৰেডি হৈ থাকো গতিকে হেতু কাৰণে আমি ভাবিলো যে আমাৰ এই কম্পাৰ্টমেন্ট সাবজেক্ট দিয়া ছাত্ৰ ছাত্ৰীখিনিকো হেল্প কৰা যাওক হেতু কাৰণে আমি সেশনটো আনিছো আৰু থ্যাংক ইউ তুমি যে এপ্ৰিশিয়েট কৰিছা এইখিনি বুজি পাইছা যে আমি হেল্প কৰিব তোমাক মানে আগবাঢ়ি আহিছো বা অলপ হলেও পাৰিছো সো থ্যাংক ইউ ভেৰি মাচ থ্যাংক ইউ কাৰণ এইখিনি তোমালোকৰ এপ্ৰিচিয়েশ্যনে আমাক বহুত বেছি মোটিভেট কৰে আৰু ময়ো তোমাক এটা কথাই কওঁ যদি তুমি এক্সামটো দিবা কাৰণ আৰু তোমালৈ এটা মানে মোৰ ফালৰ পৰা মই কম যে মই প্ৰশংসা কৰিলো তোমাক কি যে তুমিও যে এই পৰীক্ষাখিনি দিব আহিছা মানে ধৰি লোৱা মানে কিছুমানে কেনেকুৱা এই বাদ দে আৰু মোৰ দ্বাৰা নহব তেনেকুৱা নহয় এটা সাবজেক্ট বা দুটা সাবজেক্টে হওক তোমালোকে গোটেইবিলাকে আকৌ কামবেক কৰিম বুলি যে আহিছা সেই কামবেক খিনিৰ কাৰণে এটা লাভ আৰু জুই ইমোজি লাগে মোক এই যে ষ্টুডেন্ট খিনিয়ে ভাবিছে যে নাই এই বছৰতে আকৌ দিম পৰীক্ষাটো দি পেলাই আমি ওলাই যাম আকৌ ফাৰ্স্ট ইয়াৰৰ পৰা জাৰ্নিটো ষ্টাৰ্ট কৰিম মেট্ৰিকত যি হল আমি হাই সেকেন্ডাৰীত কামবেক কৰিম ভাল কৰিম হয়নে তো তোমালোকেও নিজক সদায় তোমালোকলৈ সেলিউট আৰু মোৰ ফালৰ পৰা এটা সুন্দৰ হাত চাপৰি যে তোমালোকে আগুৱাই আহিছা আৰু যে দিবা পৰীক্ষাটো ধুনীয়াকে দেই কাৰণ নিজক সদায় মানে বিশ্বাস কৰিবা যিয়ে নহওক কিয় আৰু সদায় মানে ইখিনি নিজক এনেকে লাইফত যেতিয়া মই বিচাৰো যে অকল এই এক্সামটোৱে নহয় তোমালোকে যি এতিয়াই যেতিয়া লাইফত প্ৰবলেম আহক তোমালোকে যাতে কামবেক কৰা এনেকে এইটো জোশত বুজি পাইছা কাৰণ লাইফত তুমি কৰিবই লাগিব লাইফ বস্তুটো মানে এনেকুৱা কেতিয়াও তুমি নাভাবিবা যে স্মুথ হ'ব সিধাই হৈ থাকিব हर दिन अच्छा ही होगा नहीं आज अच्छा कल बुरा भी हो सकता है काली বেয়া হ'ব পাৰে বাট মানে আমি কি we have to be patient আমি খুব ধৈৰ্যশীল হ'ব লাগিব ধৈৰ্যবান হ'ব লাগিব ধৈৰ্য ধৰিব লাগিব আৰু লাইফত আগুৱাব লাগিব আৰু প্ৰত্যেকটা মোমেন্টতে লাইফত যাতে তোমালোকে কামবেক কৰা হা এইটো তোমালোকে ভাবাচোন আজি সেবাই তোমালোককটো দিব নিদিবও পাৰিলেহেঁতেন অহা বছৰ পৰীক্ষাটো দিয়াব পাৰিলেহেঁতেন হয়নে নহয় কিন্তু তোমালোকক এটা চান্স দিছে যে লাইফত পাৰি কামবেক কৰিব মানে পইণ্টটো বুজি পাইছা এনেকেতো কোৱা নাই ন যে মানে এটা সাবজেক্টত বেয়া হৈছে যা ইউ ডোন্ট ডিজাৰ্ভ টু পাছ এনেকেতো কোৱা নাই ন ইউ ডোন্ট ডিজাৰ্ভ টু লিভ আ বেটাৰ লাইফ এনেকেতো তোমাক ভাবা নাই ন বুজি পাইছা হেতু কাৰণে তো গতিকে যিমানে লাইফত যি নহওক এনেকৈ কামবেক কৰিবা মানে কয় নহয় এবাৰ বেয়া হল কি হল উই উইল ইম্প্ৰুভ আৱাৰ সেলফ ৰাইট আমি নিজকে ইম্প্ৰুভ কৰিম ইমান ডাঙৰ কথা হোৱা নাই নহয় তুমি একেবাৰে যে ভাবি কান্দি বাগৰি পৰিবা হয় নে নহয় সদায় নিজক বিশ্বাস কৰিবা বস্তুটো সেইটো আৰু এতিয়াতো তোমালোকে জাস্ট ক্লাছ 10 হে আৰু লাইফটো দেখিবলৈ বহুত বাকি আছে বুজি পাইছানে সো মই তোমালোকক সকলোকে মই কৈছো যে মানে ইউ আৰ দ্য হিৰোজ একচুৱেলি ইউ আৰ চেম্পিয়নছ কিয় কোৱাচোন কাৰণ তোমালোকে এইখিনি অভাৰকাম কৰিবি যে আকৌ মানে দিবা আকৌ যে ৰেডি হৈছা হৈ যায় কয় নহয় যে অলৰেডি নেলসন মেণ্ডেলাই কি ক'লে যে কাৰেজৰ মিনিংটো কি কাৰেজৰ মিনিং এইটো নহয় যে মোৰ কেতিয়াও ভয় নালাগে মোৰ ভয় লাগে বাট আই নো হাউ টু ডিল উইথ দ্যাট ফিয়াৰ মই জানো সেই ভয়টোক কেনেকৈ কণ্ট্ৰোল কৰি ডৰকে আগে জিত হে সেইটো কৰিব পাৰি বুজি পাইছা তো এইটোৱে লাইফৰ মন্ত্ৰ সদায় যিকোনো কাম কৰোঁ যে তোমাৰ ভয় অবভিয়াছলি লাগিব ইটছ নৰ্মেল আমাৰো লাগে চিন্তা লাগে নোৱাৰিম নেকি ডাউট আহে বাট হেতু নহয় হেতু তুমি এটো আহাটো নৰ্মেল হয় যদি নাহে হেতুহে বেয়া কথা ভয়টো লাগে কিন্তু তুমি ভাবিব লাগে যে আই উইল ওভাৰকাম দিস বুজি পাইছা তো এনেকে সদায় লাইফত তোমালোকে কামবেক কৰিবা ঠিক আছে তো তোমালোকলৈ মোৰ ফালৰ পৰা মই যদি এক মিনিট कहा गया मेरा पेन ओके তোমালোকলৈ মোৰ ফালৰ পৰা মৰমৰ এটা
কাৰণ তোমালোকেহে সদায় মোক দি থাকা এটা হাৰ্ট ঠিক আছে মোৰ মৰমখিনি ময়ো তোমালোকক দিলো এনেকেই মই তোমালোকক ভাল পাওঁ সদায় ঠিক আছে কাৰণ মইতো এনেকে কমেন্টত লিখিব নোৱাৰিম এতিয়া যেটো ক্লাছটো লৈ আছো তো মই এনেকেই মোৰ মৰমখিনি তোমালোকক দিলো ঠিক আছে যে তোমালোকক মই হসাকে বহুত বেছি ভাল পাওঁ আৰু তোমালোকৰ ভালটো বিচাৰো ঠিক আছে সো এতিয়া আমি ক্লাছটো কন্টিনিউ কৰো মোৰ ফালৰ পৰা খুব বেছি মৰম মোৰ ফ্ৰীডম স্কোৱাডলৈ ওকে তো আমি এইবাৰ তোমালোকে পৰীক্ষাটো দি ফাৰ্স্ট ইয়াৰত আমি লগ পাই আছো এডমিশন লব হয় নে নহয় ফাৰ্স্ট ইয়াৰত তো কি আৰ্টস বা সায়েন্স যোনটো লাইনত আহা ল্যাঙ্গুৱেজটো ময়ে কৰাম সো তোমালোকক লগ পাম পিডব্লিউ অসমত ওকে আই লাভ ইউ অল ভেৰি মাচ মই বহুত বেছি ভাল পাওঁ তোমালোকক সো তোমালোকে ভাল কৰিবাই লাইফত নিশ্চয় চাবা এতিয়া আহিলো আমি বল পয়েম এগেইন খুব ধুনিয়া এটা ষ্টৰী মানে এটা পোয়েট্ৰি নট ষ্টৰী তো এটো এটা কবিতা আৰু যি তোমালোকক কৈছে কি জানানে যে যেটো বস্তু এটা হেৰাই যায় লস ইজ পার্মানেন্ট ইটস আ ন্যাচারাল প্রসেস হেৰাই যোৱা বস্তুটো এটা মানে হেৰুৱা মানে বস্তু এটা হেৰালে যে হেতু কেতিয়াও মানে অদ্ভুত ঘটনা হল হেতু নহয় ইটস আ ন্যাচারাল প্রসেস এটা এটা প্ৰাকৃতিক মানে কয় নহয় বস্তু আৰু ওকে ঠিক আছে এতিয়া চোৱা আমি মাঝে মাঝে কথাও পাতিম আমি মাঝে আমি বেছিভাগ পঢ়িম অলপ সলপ আমি কথাও পাতিম কাৰণ নহলে মনটো দুখ লাগে হয়নে নহয় আমি মোটিভেট কৰি ৰাখিব লাগিব ন নিজক যে আই ক্যান ডু দিস আই ক্যান মইতো সদায় মোৰ ষ্টুডেণ্টখিনিক তোমালোককো মানে কও সদায় নিজৰ কপিতে এই লাইনটো লিখিবা আই ক্যান এণ্ড আই উইল মই পাৰো আৰু মই পাৰিম এইটো সদায় নিজকে কৈ থাকিবা কাৰণ এইটো বহুত বেছি দৰকাৰ মইতো খুব বেছি বিলিভ কৰো আৰু মইতো নিজক সদায় কও এতিয়াও কও আৰু কম হোল লাইফ নিজক এই কথাটো কম যেতিয়াই মোৰ নিজকে মানে ফিল হৈ যে মই নোৱাৰিম নেকি মই আনতকে কম নেকি বুজি পাইছা তো সদায় এই লাইনটো তোমালোকে লিখি ৰাখিবা আই ক্যান এণ্ড আই উইল এণ্ড ইউ ক্যান কাম বেক এট এনি টাইম ইন ইয়োৰ লাইফ ইট ডাজন্ট ম্যাটার বুজি পাইছা আচ্ছা বঢ়িয়া 72% পাইছা বঢ়িয়া আকৌ এবাৰ ফাৰ্স্ট ইয়াৰত আকৌ ভালকে পঢ়া হয় নে নহয় তো এই বল পয়েমটো হল বৰ ধুনিয়া এটা পোয়েট্ৰি আৰু কোনে লিখিছে জন বেৰিমেনে লিখিছে হি ইজ দ্য পয়েট ওকে তো এটো হল এটা কি হল এটা সৰু লৰা হি বল এটা মানে তাৰ হেৰাই যায় মানে হি খেলি থাকোতে পানীত পৰি যায় ঠিক আছে ওকে তো যেতিয়া তাৰপিছত কি হল এই আকৌ এই বলটোৱে কিন্তু এটা সিম্বলাইজ কৰিছে মানে বুজাইছে বল বুলি মানে পয়েটে কৈছেহে কিন্তু বল হল কি জানানে চাইল্ডহুড পজেশনস এণ্ড মেমৰিজ মানে সৰু কালত আমি যিবোৰ মানে এটা ধৰিলো মানে আমাৰ মনত আছে নে নাই তোমালোকৰ বাৰু মই যদি কাহিনী এটা কও আমি যেতিয়া সৰু আছিলো কিবা এটা সাপোজ কোনোবাই আমাক কিবা এটা দিলে মা বা দেউতাই বা আমাৰ মানে ঘৰৰ কোনোবা মানুহে আমি বস্তুটো খুব যত্ন কৰি মৰমত ৰাখো নে নাৰাখো কোৱাচোন একেবাৰে এইটো মোৰ হয় পাৰিলে যদি কোনোবা সিবলিং আছে ভাইটি ভন্টি আছে দিব টান পাও না নিদু তোক এনেকে কও নে নকও তো মানে এইটো কি এটা মানে খুব বেছি এটা মৰম আৰু আমাৰ বস্তুটোৰ প্ৰতি ৰাইট তো কি হল ইয়াৰো খুব বেছি এটা পজেশন মানে খুব এটা ওনাৰশিপ মানে ঠিক আছে যে মানে মোৰ এই বস্তুটো মোৰ হয় তো এটা আৰু মেমৰিজ মানে হল যিখিনি আমাৰ স্মৃতি সৰুতে আমি মানে এটা নিজৰ মানে বস্তুৰ প্ৰতি বিৰাট বেছি মানে আমি পাৰ্টিকুলাৰ হয় এইটো মোৰ বস্তুটো মই কাকো নিদু তেনেকুৱা আৰু ইয়াতে বল বুলি কওঁতে সেই চাইল্ডহুড মেমৰিজ বুজাইছে যে এতিয়া তোমালোকে যে সৰু হৈ আছা যেতিয়া ডাঙৰ হবা এই চাইল্ডহুডখিনি পাৰ হৈ যাবা খুব বেছি মিছ কৰিবা আমি যেনেকে নিজৰ সৰু কালটো চাইল্ডহুডটো মিছ কৰো তোমালোকে কৰিবা বা সবে কৰে এইটো নেচাৰেল হয় তো the boy experiences real loss for the first time আৰু সেই সৰু লৰাটোৱে জীৱনত কেতিয়াও একো বস্তু হেৰাই পোৱা নাই হা তো হেৰাই যিহেতু পোৱা নাই হি প্ৰথমতে খপকে বস্তুটোৰ প্ৰতি হি আচৰিত হৈ গল ও মাই গড কি হল ঠিক আছে কিন্তু পয়েটে তাক অবজাৰ্ভ কৰি আছে সাইডৰ পৰা আৰু পয়েটে তাক একো ইন্টাৰাপ্ট কৰা নাই ইন্ট্ৰুড কৰা নাই কিয় the poet wants him to understand the
নেচাৰ অফ লছ মানে পয়েটে বিচাৰে যে ল'ৰাটোৱে লছ হোৱাৰ মানে যে হেৰুৱা বস্তুটোৰ প্ৰাকৃতিক যিটো মানে এটা এইটো যে এটা প্ৰাকৃতিক এটা মানে এটা মানে নিয়ম প্ৰকৃতিৰ নিয়ম সেইটো যাতে বুজি পায় ঠিক আছে আৰু গতিকে পয়েটে তাক ধুনীয়াকৈ অবজাৰ্ভ কৰি আছে ইয়াতে মই সেইকাৰণে অফাৰ লাইনটো দিছো যে আৰু ইয়াতে পয়েটে কৈছে যে মই তাক মানে ল'ৰাটো যিহেতু ইমোশ্যনেলি এটেচড আৰু মেমৰিজ বস্তুখিনি স্মৃতি জানো টকাৰে কিনিব পাৰি নোৱাৰা হয়নে নহয় কেতিয়াও আমি নোৱাৰো তো পয়েটে মানে কি সেইকাৰণে ল'ৰাটোক টকা অফাৰ কৰা নাই বা বেলেগ এটা বল কিনি দিয়া নাই ঠিক আছে কাৰণ এইটো মানে মিনিংলেছ পয়েটৰ মতে ঠিক আছে আৰু ইয়াতে এটা পইণ্ট মই মেনশ্যন কৰিছোঁ লুজিং টিচেছ ৰেছপনচিবিলিটি এণ্ড মেচিউৰিটি মানে এতিয়া যিহেতু পয়েটে ল'ৰাটোক ইণ্টাৰাপ্ট কৰা নাই এতিয়া ৰিজনটো কি জানানে পয়েটে বিচাৰে যে ল'ৰাটোৱে এটা ৰেছপনচিবল মানে মানে মানুহ হয় যাতে ফিউচাৰত আৰু হি শুড বিকাম মেচিয়ৰ হি শুড বিকাম ৰেছপনচিবল এণ্ড শুড আণ্ডাৰষ্টেণ্ড দ্য লছ অফ মানে কয় নহয় নেচাৰ অফ লছ বা নেচাৰ অফ লুজিং সামথিং যে কিবা এটা বস্তু হেৰালে কেনেকুৱা হয় সেইটো বুজি পাব লাগিব লাইফ ইনভলভছ আনএভইডেবল লছেছ আৰু মানুহৰ লাইফত বহুত বেছি লছ হ'ব হেৰুৱাব কিন্তু আমি লাইফত মানে সদায় কামবেক কৰিবলৈ এই যে ৱৰ্ডটো বাৰ বাৰ যে কওঁ কামবেক মানে কি আমি বস্তুখিনি পাহৰি আগুৱাই যাব লাগিব মানে লাইফ কভি নেহি ৰুকতা বুজি পাইছা লাইফে কেতিয়াও মানে এনেকুৱা মানে ৰখি নাযায় যে তুমি ইউ হেভ টু টেক আ ষ্টেপ ফৰৱাৰ্ড মানে সদায় আগুৱাই যাব লাগিব বেকৱাৰ্ড পিছুৱাই আহিব নোৱাৰা তো থিম কি গ্ৰ'য়িং আপ এণ্ড লাৰ্ণিং থ্ৰু লছ ডাঙৰ মানে তুমি গ্ৰ'য়িং আপ মানে ডাঙৰ হোৱা আৰু লছৰ থ্ৰু দি শিকা তাৰপিছত মেছেজ এটা কি একচেপ্টেন্স অফ ৰিয়েলিটি ইজ এ পাৰ্ট অফ লাইফ মানে লাইফত আমি একচেপ্ট কৰিব শিকিব লাগিব আৰু এইটো আমাৰ লাইফৰ পাৰ্ট হয় যে কিবা এটা বস্তু হেৰালে এতিয়া আমি কি সেইটোৰ পিছত কান্দি আমাৰ কি প্ৰেজেণ্টটো মানে ৱেষ্ট কৰিম নেকি নহয় আমি বস্তুটোত আগুৱাই যাব লাগিব সেইটোৱে এই মানে পইণ্টটো ইমান ধুনীয়া মানে মইতো খুব বেছি ভাল পাওঁ আই হোপ তোমালোকেও ভাল পোৱা ঠিক আছে কি হল আমাৰ কমেন্ট সেকশন একো ইমোজি মানে নাই মানুহকেইটা কি শুলা নেকি ওকে ও মাত দিছে দুটা মানে আছা সবে ঠিক আছে লাইভত আহা ঠিক আছে বঢ়িয়া মানুহবোৰ আছা ও আছে নহয় মাত চাত দি থাকিবা মাজে মাজে মই ভাবিছো মইহে অকল কৈ আছো নেকি ঠিক আছে ঠিকে আছে বঢ়িয়া নহয় মানে ধৰি লোৱা তোমালোকক দেখি নাথাকো ন এনেকে মানে যদি একদম পুৰা ৰখি যায় কমেন্ট সেকশন মই ভাবো কি গুছে মানে কি বা হ'ল গোটেইকেইটাই পাহৰিলেই নেকি আচ্ছা ঠিক আছে বঢ়িয়া থেংক ইউ দেই কাৰণ মানে কলো নহয় তোমালোক নহলে আমাৰ মানে আমি আধৰুৱা ষ্টুডেন্ট নহলে টিচাৰ আধৰুৱা হাই পৰাগ হেল্ল' বঢ়িয়া ঠিক আছে গ্ৰেট কৰ পৰা চাইছা আজি তোমালোকে চাই আছা এবাৰ জনাবাচোন হেল্ল' জাহানাৰা কৰ পৰা চাইছা সকলো এবাৰ জনাবাচোন অসমৰ কৰ পৰা চাই আছা বৰপেটা গোৱালপাৰা জোনাই ওকে গোৱালপাৰা ডিস্ট্ৰিক্ট আচ্ছা মৰিগাঁও
নগাঁও ডিস্ট্রিক্ট গুৱাহাটী বিশ্বনাথ আচ্ছা লঙ্কা ঠিকে আছে বঢ়িয়া তো নেক্সট পোয়েট্রিটো হল দ্য টেল অফ কাষ্টাৰ্ড দ্য ড্ৰেগন written by Ogden Nash ঠিক আছে তো কি হল কি বুলি কয় মেম জাস্টিন বিবাৰক চিনি পাও দিয়া তুমিও পোৱা চাগে পাও দিয়া মই চিনি দেই তো কি হল এটো এটা ড্ৰেগনৰ ষ্টৰী হয় হয়নে তো কাষ্টাৰ্ড দ্য ড্ৰেগন ঠিক আছে মোৰ ঘৰ গুৱাহাটীত দেই পৰাগ মেম মোৰ ভাল লাগি থকা নাই ডাউন সোৱা পৰাগ মানে কি হয় মানুহ মই বাৰ এটোৱে তোমালোকক কৈ আছো মোৰ ষ্টৰী বিলাকৰ লগতো ৰিলেট কৰি যে লাইফত হয় একো ডাউন হ'ব লগা নাই আৰু লাইফটো তোমাৰ বহুত বাকি আছে একো দেখাই নাই গম পাইছা তো একো নহয় তুমি এবাৰ তোমাৰ কেইটা সাবজেক্টত বেয়া হৈছে তুমি মোক জনোৱাচোন নিশ্চয় সুহেল লগ পাম পৰাগে জনোৱাচোন তোমাৰ মানে কেইখন সাবজেক্টত বেয়া হৈছে দুটা সাবজেক্ট কি সাবজেক্ট ইংলিশ আৰু সায়েন্স একো নহয় সোৱা ইংলিশৰ খিনি আজি মই ললো আৰু শেষলৈকে থাকা মই বাকি আৰু কি মোৰ মানে মই তোমাক হেল্প কৰিব পাৰো তেনেকে দিম সায়েন্সৰ কাৰণে সাৰে আনি আছে তোমালোকৰ মৰমৰ ৰাজদাই ঠিক আছে তো চিন্তা কৰিব নালাগে গম পাইছা একো তোমাৰ ফেইল কৰিলো সবা মই এটা কথা কও মই এটা মানে কইলো তুমি যেহেতু কিবা এটা বস্তু ফেইল কৰা মানে আমি বস্তু এটা শিকা নিগেটিভ ৱেট নলয় ফেইল শব্দটোক আমি পজিটিভ ৱেট ল'ব লাগে মানে means life is giving you another chance গম পাইছা to come back তো গটিকে তুমি নিজক এই বস্তুটোক মানে তুমি শিকিলানে নাই লাইফত তুমি মনত ৰাখিবা যে কিবা কাৰণত যদি ফেইল হলা যাৰ যি হল কি কাৰণত হল হেখিনি ফিল কৰিলা আৰু এইখিনি ৰিপিট নকৰিলে হল আমি মানুহে হয় ভগৱানটো নহয় বলে আমাৰ লাইফত একদম মানে আমি কিতে ভুল নকৰো we are perfect no we are human আমি মানুহ হয় গম পাইছা তো গটিকে ইমান ডাউন হ'ব লগা দৰকাৰ নাই লাইফটো বহুত বেছি ভাল আৰু বহুত দেখিব বাকি আছে গম পাইছানে মন ডাউন নকৰিবা এই সাবজেক্ট দুটা দি উলাই যোৱা ফাৰ্স্ট ইয়াৰত এডমিশন ল'ব লাগে start your new academic journey হয়নে নহয় মেট্ৰিকত শেষ নেকি তোমাৰ মেট্ৰিক পাছ কৰি মানুহ চাকৰি পায় আৰু পঢ়িব বাকি আছে ন তোমাৰ তো মন বেয়া কৰি লাভ নাই হেতু তুমি মানে যদি ভাবি আছা তুমি ইউ আর রং তো তুমি প্রমিস করা যাতে এতিয়াৰ পৰা মন বেয়া নকৰি এইকেদিন ঠিকছে পঢ়া কোনোবাই সুধি আছে মেম রুটিন লাগে রুটিন মানে কি যাৰ এইকেদিন অলপ বাকি ব্যাকলগ ক্লাস বিলাক এখিনি তোমাৰ সাবজেক্টত মানে পিছ পৰি গলা মেট্ৰিকত তোমালোকে এইকেটা দিন ৰাত পঢ়ি সাবজেক্ট কেটাত উলাই যোৱা পাস কৰি পইণ্ট হল হেতু তুমি এতিয়া আৰু এইবোৰ ভাবা গুণা সময় নাই আৰু নিজক জাজ কৰাৰ যে মোৰ এটু হল মোৰ হেতু নহল সো বেয়া লাগাটো নরমাল যদি বেয়াই নালাগে তুমি মানুহ কেনেকে হম আমি তো রবট হব লাগিব রাইট আৰু এই রবট নেকি আমি যন্ত্র নেকি নহয় তো মানুহ হয় ভাই বেয়াটো লাগিবই দুখ লাগিলে কান্দু ফুৰ্তি লাগিলে হাহু কিন্তু কথাটো হল আমি কাম বেক কৰিব লাগিব হেতু কাৰণেটো আনিলো তোমালোকৰ কাৰণে আমি ইমান কষ্ট কৰাৰ পিছত মৰ্নিং ইমান সেশন আনাৰ পিছত তাৰ পিছতো যদি তোমালোকে আমাক কোৱা যে মেম মন বেয়া লাগি আছে মেম নোৱাৰিম নেকিতে আমাৰ কেনেকুৱা বেয়া লাগিব তুমি ভাবাচোন ওকে সো মই তোমালোকক গুটেই বিলাকে কলো মন বেয়া কৰি লাভ নাই তোমালোকে কাম বেক কৰা বুজি পাইছা তোমালোকে চাগে বহুতে এথলিট বিলাকক ফলো কৰা আমাৰ যিখিনি পপুলাৰ ক্ৰিকেটাৰ আছে ফুটবলাৰ আছে তেওঁলোকক চাবাচোন তেওঁলোকৰ জীৱনৰ পৰা আমাৰ শিকিবলৈ ন বহুত বেছি কথা আছে কিয় কাৰণ আমি যদি তোমালোকে তে বিৰাট কোহলি তোমালোকে সকলোৱে জানা ইমান পপুলাৰ তেও এজন ক্ৰিকেটাৰ
তো গতিকে তেওতো কেতিয়াবা তোমাৰ কি কয় যে মেচ হাৰে হয়নে নহয় সেই বুলি কি বিৰাট কোহলি কি খেলিব ক্ৰিকেট খেলিব এৰিলে নেকি তে আৰু কামবেক নকৰে জানো প্ৰেক্টিস কৰি পইণ্ট হল হেইটো আমি কামবেক কৰিব লাগে আমি যদি হি যদি কান্দি গলে নাই নে মই হাৰিলো মই লাইফত জিন্দেগীত ক্ৰিকেট নেখেলো আৰু নহয় আকৌ যাব কাৰণ উইনিং এণ্ড লুজিং ইটস আ পাৰ্ট অফ আৱাৰ লাইফ কিন্তু যদি সেই লুজিংটোক বহি কান্দি থকা হয় মে হার গেই বা হার গয়া নহয় নহয় হেতু কামবেক কৰা মই বাৰ বাৰ কৈ আছো অকল মই কলো ন এই ডাঙৰ ডাঙৰ ৰনাল্ডো বা তোমাৰ বিৰাট কোহলি ইহতক এনে মানে মোৰ বিৰাট ভাল লাগে আই এম হিজ বিগেষ্ট ফ্যান বিগেষ্ট ফ্যান কেতিয়া হবা জানানে যেতিয়া তেও লাইফত কেনেকে কামবেক কৰিছে তেও কেনেকে জিকিছে সবটা বস্তু মানে হাৰিলেও আকৌ আহে ঘুৰি নিজৰ ফৰ্মত হেইটোহে শিকিবলগীয়া কথা অকল মানুহকিটাক যে বাহ কি ধুনীয়া কি লাইফ সেই লাইফৰ যেটো মানে কয় নহয় মানে যেটো এই লাইফটো জিয়াই আছে ইমান সাকসেসফুল ইমান কষ্ট কৰা লাইফ যিমান সাকসেসফুল মানুহ আছে মই সকলোৰে কথা কম তেওঁলোকে এই লাইফটো এনে পোৱা নাই গম পাইছানে শুই উঠিয়ে বোলে বিৰাট কোহলি হেতু নহয় গম পাইছা তোমালোকে সদায় বস্তুটোত ফোকাস কৰিবা যে কামবেক মই এটোৱে বাৰ বাৰ কৈ আছো বেয়া হল এবাৰ ভালকে দিম পৰীক্ষাটো কোনে ৰখাইছে মা দেউতাই ৰখাইছে নে টিচাৰে ৰখাইছে নে স্কুলে ৰখাব তোমাক সকলোৱেতো কৈ আছে ন যে পৰীক্ষাটো দিয়া উলাই যোৱা হেতুৱে মেম ইংলিশ পঢ়িব পাৰো বুজি সোৱা মই এটা কথা কও এতিয়া কাৰণ তুমি যেহেতু যদি হিমন্তই কৈছে যদি তুমি বুজি পোৱা মানে অলপ অসুবিধা হৈছে এতিয়া তুমি জেনেকে নহক মুখস্থ কৰি মইতো বুজামে চ্যাপ্টাৰ বিলাক সামাৰি বিলাক কৈছো আগতেও মই কৈছো কিন্তু তুমি ধুনিয়াকে এতিয়া পঢ়ি পৰীক্ষাটো দিয়া আৰু ফাৰ্স্ট ইয়াৰত তোমালোকে আমাৰ দৰকাৰ মানে আৰ্টছৰ আৰু সায়েন্সৰ কাৰণে আমি ক্লাস বিলাক লৈ আছো ইউ ক্যান জয়েন দোজ ক্লাसेस ঠিক আছে আৰু আমি তোমালোকক তাতে ভালকে নিশ্চয় গাইড কৰিম ঠিক আছে তো কিন্তু এতিয়াতো আৰু উপায় নাই আমি পৰীক্ষাটো জলদিকে পঢ়ি পাস কৰিব লাগে আৰু ইংলিশ সাবজেক্টটো খুব বুজি পঢ়িলেহে পাৰিবা এটা এটা শব্দ কৰি কিন্তু পঢ়ি হাউস মানে ঘৰ গছ মানে ট্ৰি তেনেকে ইংলিশ নপঢ়ে এটো টেকনিকটোৱে ভুল একচুয়ালি হেইটো কাৰণে বহুতে মানে ষ্টুডেন্ট বিলাকৰ এই প্ৰবলেমটো হৈ আছে বনাই লিখিব হেইটোটো মই কলো হেইটোৱেটো প্ৰবলেম আমি মানে এনেকে ভাবো ইংলিশখন মই ভাত খাও আই ইট ৰাইস এনেকে ইংলিশ নপঢ়ে নহয় বুজি পাইছা কি আছিল মই যাম মইটো হয় আই যাম মানে গো আচ্ছা এনেকে নহয় তুমি এটা বস্তু এটা ধুনিয়াকে লাইনত মনত ৰাখিব লাগিব বুজি পাইছা তো বুজিব ট্ৰাই কৰা তেতিয়াহে পাৰিবা তো এটা কাস্টাৰ দা ড্ৰেগনৰ ষ্টৰীটো হয় এটো এটা খুব এটা হিউমাৰাস ষ্টৰী মানে খুব কমেডি বেলেড মানে কি যেতিয়া এটা পোয়েট্ৰিক ষ্টৰীৰ আকাৰত কয় কোনবাই দিছে মেম কি মই ভাত নাখাও তুমি পানী খাবা আশিকে দেই তুম পানী পিলে না তো এই ষ্টৰীটো হল বেলিন্দা আৰু তাইৰ পেটছ খিনি জনে আমি মানে ঘৰত পুহু হেতু Pets include a dog, cat, mouse and custard the dragon. ঠিক আছে তো ইয়াতে এটা dog আছে এটা cat আছে এটা mouse আছে আৰু এটা custard নামৰ dragon আছে আৰু custardক সকলোৱে mocked মানে joke কৰে জুকাই for being cowardly ভয়াতুৰ দৰপোক যে কয়তো তোৰ দৰে ভয়াতুৰ নাই দেই এনেকে কয় A pirate attacks the house suddenly. তাতে কি হল মানে সবেটো জুকাই থাকে কাস্টাৰ্ডে মানে কি হয় হি হদাই তাক এটা সেফ কেজ লাগে বুলি হি হদাই বেচেৰাই কান্দি থাকে কাস্টাৰ্ডে দেই কান্দি থাকে এতিয়া তাৰ কি হ'ব তো হি কি কৰে তেতিয়া মানে আৰু বেলিন্দাই মানে যোনজনী যাৰ মানে ঘৰত ইহতে থাকে তো ইহতে ভাবিলে কি মই কি বুলি কৈছে সবে ইয়াকটো জুকাই থাকে এইটো আমাক কাম একো হেল্প কৰিব নোৱাৰে এদিনটো পাইৰেট এটা আহি গল পাইৰেট এটা হিটো এটেক কৰিব আহিলে সবে দৌৰিলে কিন্তু লাষ্টত কাস্টাৰ্ড দা ওয়ান হু fought bravely ঠিক আছে with the pirate একদম কাস্টাৰ্ডে পুৰা একদম ধিসম একদম তাৰ টেইলত ধৰি পটাক মানে হেৰি কৰি মাৰিলে তাক ঠিক আছে আৰু মানে সবকে বসালে তো গুটেই বিলাক বাকি কিন্তু ইংক ব্লিংক হতে মানে দৌৰি পলালে কিন্তু কাস্টাৰ্ডে ধুনিয়াকে আহি তাক ফাইট কৰি
পাইৰেটটোক মাৰ্ডাৰ কৰিলে মানে মাৰি পেলাই তাক ধুনীয়া সকলোকে বচালে তেতিয়া সবে গম পালে যে ও আমি কাষ্টাৰ্ডক এনেহে ভাবি আছিলো বেচেৰাটো দেখোন বৰ সাহসী ওকে ঠিক আছে আমি এনেহে ভাবি আছিলো যে ইয়াৰ কাম নাই বাট ইয়ে তো দেৱ মানুষ নিকলা ৰে এইখন যে আছে নে ফিৰ হেৰা ফেৰিত কয় বাবু ভৈয়াই হয়নে যে কাষ্টাৰ্ডকো ভাবিছিল ইয়াৰ কাম নাই দেখোন ই এটা ফাট্টু ই তো আমাক আৰু ই নিজে ডাৰপক আৰু ই আমাক বচাব নেকি বাট হি প্ৰুভড হিমসেল্ফ এগেইন কাৰেজ বোলা বস্তুটো দেখুৱাব নালাগে তুমি একেবাৰে মাচো দেখুৱা একেবাৰে মই মোৰ একদম বহুত বল আছে মই তোমাক একদম মানে বগৰাই দিব পাৰো হেতু নহয় কাৰেজ বস্তুটো টাইমত দেখুৱাই সদায় দেখুৱা বস্তু নহয় ওকে সো মই বাৰবাৰ এটা কথাই তোমাক কওঁ পৰাগক সায়েন্স আৰু ইংলিশটো বেয়া হোৱা বুলি কলা ন তুমি ভালকে পঢ়াচোন পঢ়ি এই দুটা সাবজেক্ট পঢ়ি পেলাই দিয়া হ'ব আৰু হোৱাটো হৈ গ'ল ওকে হোৱাটো হৈ গ'ল গম পাইছানে এতিয়া আৰু হেতুৰ কাৰণে কান্দি লাভ নাই তুমি পঢ়িব ষ্টাৰ্ট কৰা আৰু মোৰ আগৰ ভিডিঅ'বিলাকো চোৱা আজিৰটো চোৱা ঠিক আছে নিশ্চয় তুমি পাৰিবা ভাল কৰিব আৰু ৰিজাল্টটো দিয়াৰ দিনাখন মোক কিন্তু পৰাগ জনাবা পৰাগ বুলি নহয় যোনে যোনে ইংলিছত এইবাৰ কম্পাৰ্টমেণ্ট পৰীক্ষাটো দিবা প্লিজ মোক ৰিজাল্টটো দিয়াৰ পিছত জনাবা তো ইয়াতে হল ট্ৰু মানে কি হয় যে others claim false bravery afterward হয়নে পিছত সিহঁতে আহি পেলাই ক'লে হে আমিতো মানে পাৰিলোৱে হয় কিন্তু এনে আৰু আমি নকৰিলো আৰু আমিতো বহুত বেছি মানে সাহসী হয় লাষ্টত হে আৰু ন হেল্প কৰিব নোৱাৰাৰ পিছত কিছুমান মানুহ আছে নহয় লেভেল দিয়ে আৰু মইতো পাৰিলোহে হেল্প কৰিব কিন্তু মোৰ তাত উপায় নাছিল এনেকুৱা টাইপ আৰু তাৰপিছত ইয়াতে থিম কৈছে ট্ৰু কাৰেজ এপিয়াৰ্ছ ইন ডেঞ্জাৰ সঁচা সাহসটো বিপদৰ সময়তহে আহে তোমাৰ যিটো বন্ধুৱে তোমাক বিপদত এৰি পলাল হি ইজ নট ইয়ৰ ট্ৰু ফ্ৰেণ্ড মাই ডিয়াৰ বুজিলা যোনে তোমাৰ লগত বিপদত থাকে a friend in need is a friend indeed বিপদৰ বন্ধুহে আচল বন্ধু যিটো কাষ্টাৰ্ডে প্ৰুফ কৰিলে নিজক আৰু ইংব্লিংকতে সেই যে কিছুমান সেলফিশ ফ্ৰেণ্ড থাকে টাটা বাই বাই বিপদত পৰাৰ লগে লগে তেনেকুৱা মেছেজ কি ডোন্ট জাজ আদাৰ্স বাই এপিয়াৰেন্সেছ or don't judge a book by its cover মানে মানুহ এটাক দেখিয়ে নাভাবিবা যে এই আৰু কাম নাই সেই মানুহটো বহুত বেছি উইটি মানে জ্ঞানী বেছি সাহসী কাৰেজিয়াছো হ'ব পাৰে আৰু খুব বেছি মানুহ কিছুমান থাকে বহুত দেখাত বহুত স্মাৰ্ট কিন্তু এনে নাজানে আৰু খুব ডৰপক তেনেকুৱা তো গতিকে সেইকাৰণে কাকো এপিয়াৰেন্স মানে বাহিৰৰ পৰা জাজ নকৰিবা ক্লিয়াৰ ক্লিয়াৰ তো আমি হেৰি কি কয় যে তোমাৰ আজি মেইন বুকখন কমপ্লিট কৰিলো মই এটা 10 মিনিটছৰ এটা ব্ৰেক লৈছো সৰু হা 10 মিনিট পিছত আহি যোৱা তোমালোকে তাৰ পিছত আমি মিডনাইট ভিজিটৰ এইবোৰ ষ্টাৰ্ট কৰিম এতিয়া কেইটা হ'ল 10:33 ন 10:53 আহি যাবা 53 আহি যাবা হা এটা সৰু চাই ব্ৰেক লৈছো মই পানী চানি খাও তোমালোকে অলপ চাহটা খাই লোৱা
হেল্ল' হেল্ল' সো এইটো আসলে 43 হয় 53 নহয় 10 মিনিটৰ আহি যোৱা সবে হেল্ল' ভইচটো আহি আছে মোৰ actually 53 নহয় 53 হলে তো 20 মিনিট হৈ যায় না 10 মিনিটৰ আছিল actually টিউশন কৰিছা যদি ল'ব পাৰে কোনে পাস কৰি এইকেদিন মানে মই কলো নহয় পঢ়াক তুমি পাস কৰিব কাৰণে যিমান কষ্ট কৰিব পাৰি কৰা আৰু এইকেদিন হেতুৱে আৰু টিউশন লোৱা আমাৰ ক্লাছৰ পৰা পঢ়া যেনেকে মুঠতে পঢ়া আৰু ওলাব লাগে খালি আৰু মই ক'ব বিচাৰিছো জুনে HS ফার্স্ট ইয়ারত কামব্যাক মানে সেকেন্ড ইয়ারত এক্সাম হয় 10ৰ পিছত তাতে কামব্যাক কৰিম বুলি ভাবিছা তোমালকে আৰু ইংলিশ যেটো সাবজেক্ট মোৰ পৰা পঢ়িব খুজিছা মই তাতে গুটেইখিনি একদম A to Z ভালকে পঢ়াম সো তুমি আমাৰ বেটছ জয়েন কৰিব পাৰা তাতে মই বেটছত তোমালকক ইংলিশ সাবজেক্টৰ ওপৰত নিশ্চয় এক্সপার্ট বনাম ওকে সো মোৰ এখিনি আছিল বলা স্টার্ট কৰো তো দা মিডনাইট ভিজিটৰ ৰিটেন বাই ৰবাৰ্ট আर्थर মাজনিখাৰ অতিথি ঠিক আছে তো ইয়াতে কি হল যে দুজন অজেবল আৰু মেক্স নামৰ সিক্ৰেট এজেন্টৰ এটো স্টোৰী হয় ওকে তো তাহাতে কি হল তোমাৰ মানে কি কয় ইহতে মানে কি খুব বেছি তাহাত দুটাৰ মাজত কম্পিটিশন বহুত বেছি হা তাৰ মানে অজেবলে মেক্সক হাৰাব খোজে মেক্সে অজেবলক তাৰ পিছত আৰু অজেবল হল নরমালি আমাৰ সিক্ৰেট এজেন্ট বিলাক হলে কেনুকা লাগে কেনুকা হয় একদম কলা টুপি মুভিত যে দেখা পাও ব্ল্যাক একদম লম্বা কোট হয়নে পুরা একদম মানে হেৰি কৰি মানে ধুনিয়াকে খোজকাই থাকে তাৰ পিছত কিন্তু ই হল একদম নরমাল দেখা মানুহ এটা but he is extremely intelligent though Ozebel was though Ozebel didn't look like a secret agent মানে দেখাত secret agent যেন না লাগে ছুটি চাপৰ মানুহ এটা but he was intelligent বহুত বেছি intelligent হয় আৰু বেলেগ secret agentৰ নাম কি মেক্সে কি হল তাহাতে মানে কি মানে ধুনিয়াকে তাতে তিনিটা স্টোরি মানে কাহিনী মানে পার্ট আছে স্টোরিটোৰ মানে ক্যারেক্টার আছে এটা ফলাৰ হল এজন ইয়াং রাইটার তো হি মানে এই ডিটেকটিভ বিলাকৰ সিক্ৰেট এজেন্ট বিলাকৰ লাইফৰ বিষয়ে খুব বেছি জানিব খোজে তাৰ পিছত কি হল হি এনেকে যায় অজেবলক লগ পালে তাৰপিছত অজেবলেও অলপমান কি কয় যে ধুনিয়াকে মানে তাহাতে কথা চটা পাতিলে তাৰপিছত হোটেলৰ ৰুমত গল যোৱাৰ পিছত সিহঁতে দরজাখন খুলি দেখা পালে তোমাৰ কি কয় মেক্সে গান লৈ পেলে ৰখি আছে এই কোৱালিটি যেনেকে তাৰ আঙুলিটো দিছে মেক্সে এনেকে গানটো লৈ ৰখি আছে অজেবলৰ ফালে দেখুৱায় অজেবল ক্ৰিয়েটছ আ ফেক ষ্টৰি এবাউট আ বেলকনি তো এতিয়া কি হল তোমাৰ চকু তুমি ঘৰত সোমালা দরজাখন খোলাৰ লগে লগে কোনোবাই বন্দুক টানি তোমাৰ লগত সাপোজ আছে আব क्या होगा কি কৰিবা তুমি পলাবও নোৱাৰো এনেকুৱা এটা সিচুৱেশন তো হি কলে যে এটা ধুনিয়া মিছা কাহিনী বনালে কাহিনীটো বনালে কি হি কলে যে এটা ফেক বেলকনিৰ ষ্টৰি বনালে ঠিক আছে কলে যে এই মোৰ মানে কলে মানে হি মানে এতিয়াতো ডাইৰেক্ট খুদিব নোৱাৰে ন যে তুমি মোৰ ৰুমত কেনেকৈ আহিলা মেক্স তো ই কলে মানে অজেবলে কৈছে মই ইমান হোটেলৰ মেনেজাৰক কৈ আছো এই মোৰ ৰুমৰ লগত থকা বেলকনিখন বন্ধ কৰিব লাগে আগৰ ৰুমটোৰ লগত এটাচড হৈ আছে ব্লক কৰি দিয়ে কিন্তু ই নকৰে তেনেকৈ কৈ আছে আৰু সাডেনলি হি মানে কি হল অজেবলে ষ্টৰিটো মানে আগতে প্ল্যান কৰি থৈ দিছে দে তাৰপিছত তাৰ মানে দরজাত নক কৰা শব্দ আহিলে নক নক এনেকে কোনোবাই নক কৰিলে নক কৰা দেখি ই অবভিয়াস কথা ভয় খাব তাৰ পিছত ই কলে অজেবলে কলে যে পুলিচ আহিব বিচাৰি পালে গতিকে তেনেকে কোতে মেক্সে খুব বেছি ভয় খালে ও মাই গড কি হ'ব এতিয়া আসলতে অজেব আৰু হি কি কৰিলে খিৰিকিৰে জাম্প মাৰি দিলে কাৰণ জাম্প মাৰি হি 6 মহলাৰ পৰা পৰি হি ডাইড এতিয়া কাহিনীটো হল অজেবলে এটা বেলকনি তাতে নাছিলে বুজি পাইছে হি মেড আ ফেক ষ্টৰি ৰাইট আৰু এই যে দরজাত এনেকে নক নক কৰিছিলে হি ওয়াজ দ্য ওয়েটার অফ দ্যাট হোটেল হা হিজ নেম ওয়াজ হেনৰি হে আছিল হেতু মানে গোটেইখিনি ষ্টৰি গোটেইখিনি তোমাৰ মানে হি ফেক এটা ষ্টৰি বনাই মেক্সৰ জালতে ফাঁসা দিয়া উসকো বুজি পালা
এইটো হল তোমাৰ মিডনাইট মানে তোমাৰ ভিজিটৰ মানে মাজ নিশাৰ আলহী Max tries to escape through the balcony and fake balcony হয়নে এই বেলকনিটো কি ফেক নাছিলে জানো but though he didn't know at first কাৰণ অৱশ্যে আমিহে জানো মেক্সেটো গম পোৱা নাই কাৰণ ফেক বেলকনি বুলি থকাৰ লেখিটো লাট মানে এনেকে জাম্প নকৰিলেহেঁতেন হয়নে নহয় তা এনেকে পঢ়ি সি মৰি গ'ল তো ইয়াৰে Ozebel saves himself without violence একো মাৰা পিটা নকৰাকে মাৰপিট নকৰাকে অজেবেলে নিজক বচালে ওকে থিমটো কি ইন্টেলিজেন্স ওভাৰ ফিজিক্যাল ষ্ট্ৰেংথ মানুহৰ বুদ্ধি সদায় মানে শক্তিতকে মানে যিখিনি আমাৰ শক্তি আছে দেহাত তাতকে আমাৰ বুদ্ধিটো বেছি হ'ব লাগে কাৰণ তেতিয়াহে আমি বিপদত বাচিব পাৰিম ঠিক আছে তো কই নহয় কিছুমান এটা এছএমএছত আমাৰ লাইনছে বলেৰে নহয় বুদ্ধিৰে বলছে নেহি তো ছলছে মানে আমি বুদ্ধিৰে কাম কিছুমান কৰি এটু কওতে কিন্তু মই এটু কোৱা নাই দে যে আমি আনক মানে ছলছে মানে ঠগাব লাগে হেতু নহয় কিন্তু আমি লাইফত ইন্টেলিজেন্স বুদ্ধিমত্তাটো ইউজ কৰিব লাগে ৰাইট যাতে আমি মানে ফিজিক্যাল ষ্ট্ৰেংথ মানুহৰ লগত মানে কই নহয় মাৰপিটটো তোমাৰ সলিউশন নহয় এতিয়া হি যদি বেছি ইয়াক খেদি গলহেতেন অজেবলে হয়তো মেক্সে তাক শুট কৰি দিবও পাৰিলেহেতেন ৰাইট কিন্তু হি হেকাৰণে ইনষ্টেড অফ মানে ফাইটিং উইথ মেক্স হু ৱাজ উইথ আ গান অজেবল ডিসাইডেড টু বিট হিম উইথ হিজ ইন্টেলিজেন্স বুদ্ধিৰে পইণ্টটো বুজি পাইছা তো মেসেজ কি প্রেজেন্স অফ মাইন্ড ক্যান ডিফিট ডেঞ্জার ডিফিট মানে হাৰুৱা হৰাব পাৰে ঠিক আছে মানে তুমি বুদ্ধিৰে বিপদক হাৰুৱাব পাৰা এতিয়া হল নেক্সট আ কোৱেশ্চন অফ ট্ৰাষ্ট বহুত বেছি এটা মানে এগেইন সাপ্লিমেন্টারি যেহেতু তোমালকে খুদিয়েছিল যে মেম সাপ্লিমেন্টারি কৰাবনে মই ভাবিলো সাপ্লিমেন্টারি খিনি এবাৰ ৰিভিজন কৰি দিয়া যাওক যাতে তোমালকৰ এবাৰ ষ্টৰীটো মনত থাকে তাৰ বাহিৰে আই উইল সাজেষ্ট প্লিজ ৰিড দোজ চ্যাপ্টাৰস থাৰলি এট হোম হা এই সেশনটো আজি শেষ হোৱাৰ পিছতে তুমি চ্যাপ্টাৰ খিনি পঢ়িবা ভিক্টৰ কেনিঙে লিখিছিলে তো ষ্টৰীটো কি দ্য ষ্টৰী ইজ এবাউট আ ক্লেভাৰ thief Horace Danby to Horace নামৰ এজন চুৰৰ কাহিনী এটো হয়নে তো হি কি আছিল হি নরমালি হি ইজ এ লক মেকাৰ মানে তলা বনাই দেও তলা বনাই দেও হা কিন্তু কি হল হিদিনাখন মানে হি কি হল মানে তেওৰ এটা কি তেও বছৰত এবাৰকে চুৰ কৰে আৰু চুৰৰ ৰিজনটো কি তেও মানে কি হল হি হেজ এ হবি অফ কালেক্টিং ৰেয়াৰ বুকস ৰেয়াৰ এণ্ড এক্সপেন্সিভ বুকস মানে তেওৰ এটা হবি আছে তেও মানে একদম বিচাৰি নোপোৱা কিতাপ বিলাক আৰু দামী কিতাপ বিলাক কালেক্ট কৰে তো হে ফৰ দ্যাট পারপাস হি স্টিলস এভরি ওয়ান্স এ ইয়ার বছৰত এবাৰকে হি চুৰ কৰে কিন্তু এইবাৰ শতভাৰ গ্ৰেন্স নামৰ ঠাইখনত চুৰ কৰিবলৈ যাওতে তাৰ কাহিনীটো এটা বেলেগ টুইষ্ট ললে তাতে অলৰেডি এগৰাকী লেডিক তেও দেখা পালে ঠিক আছে আৰু সেই লেডি গৰাকীয়ে she claimed Horace Danby that she is the owner of that house এতিয়া কি বুলি কয় যে he was মানে Horace Danby was a very perfect thief মানে খুব বেছি মানে তেও বহুত he did a lot of research বহুত বেছি ৰিসাৰ্চ কৰিছিলে যে ঘৰটোত কোন ফালে কি আছে ওয়ায়াৰ সোৱাৰখিনি গতে কাটিলে তাৰ পিছতো লেডি গৰাকী দেখিলে লেডি গৰাকীয়ে খুব বেছি ইমান কনভিন্সিং ৱেত কলে যে I am the owner of this house and he believed her okay বিলিভ কৰাৰ পিছত কি হল তাই কলে যে একচুয়ালি মোৰ হাজবেন্ডে মানে কবাত গৈছে আমি পাৰ্টিত যাব লাগে তো মোক জুৱেলাৰী মানে সেফৰ পৰা জুৱেলাৰী উলিয়াব লাগে ৰাইট আৰু তুমি মানে মোক হেল্প মানে তেতিয়া মানে তাই কলে যে যেহেতু মই ওনাৰ হৈ এখন ঘৰৰ মই পুলিচ মাতি দিম সেই কাৰণে তুমি সোনকালে মোক খুলি দিয়া তো তাই হি লকটো খুলি দিলে আৰু লকটো তাৰ ফিংগাৰপ্ৰিন্ট থাকি গল আৰু তাই জুৱেলাৰীখিনি লগত লৈ গুচি গল পিছত গম পালে later he learns that she is also a thief তাইও এটা চুৰুনি চুৰ
তাৰপিছত কিন্তু হৰেছৰটো ফিংগাৰপ্ৰিণ্টটো থাকি গ'ল চেফত, তো সি বেচাৰা ফঁচ গয়া এণ্ড হি বিকেম এন লাইব্ৰেৰিয়ান ইন দ্য জেইল, আৰু সি জেইলত গৈ লাইব্ৰেৰিয়ান বনি গ'ল। গতিকে দিছ ইজ দ্য ৱে, দিছ ইজ হাউ দ্য লেডি ট্ৰিকড হিম, মানে এটা উল্লু বনালে। তো ইয়াতে কি আইৰনি কি, সদায় ভাবিছিলে হৰেছে যে মানে থিফৰ মাজত, চোৰৰ মাজত অনেষ্টি থাকিব লাগে সদায়, বাট ইয়াতেতো লেডিগৰাকীয়েতো তাক মানে চিট কৰিলে, হয়নে নহয়? তো তেতিয়া কি হ'ল, a thief becomes a victim of trust, আৰু থিম কি, ক্ৰাইম এণ্ড ডিচেপশ্যন, ঠগবাজি, ঠগুৱা। মেছেজ, ক্ৰাইম নেভাৰ লিডছ টু ছাকচেছ, আৰু অন্যায় কৰিলে, কিবা বেয়া কাম কৰিলে ছাকচেছ কেতিয়াও নাহে, এগেইন ইম্পৰ্টেণ্ট। অ'কে, এতিয়া ফুটপ্ৰিণ্ট উইদাউট ফিট টু H.G. ৱেলছে লিখা, সেইটো এবাৰ পটাপট কৈ দিছোঁ। এইটো এটা গ্ৰিফিন নামৰ চাইণ্টিষ্টৰ ষ্টৰি হয়। সি মানে ইনভিজিবিলিটিৰ যিটো এটা মানে কেনেকৈ মানুহ ইনভিজিবল হয় সেইটো সি মানে ডিস্কভাৰ কৰিলে, ঠিক আছে। তো কি কৰে মানে নৰ্মেলি কি হয়, চায়েন্স বস্তুটো কেনেকুৱা, ই সদায় মানে ডেভেলপমেণ্ট বা আমাৰ প্ৰগ্ৰেছৰ কাৰণে ইউজ হয়, হয়নে? কিন্তু গ্ৰিফিনে হি মিছইউজ হিজ টেলেণ্ট, হা, হিজ সি যিটো ইনভেণ্ট কৰিলে সেইটো সি মানে মিছইউজ কৰিলে, আৰু কৰি সি চব মানুহকে কি কৰিলে, হি ইউজেছ ইনভিজিবিলিটি ফৰ থেফ্ট এণ্ড ৰিভেঞ্জ, চুৰ কৰিব মানে আৰু মানুহৰ পৰা প্ৰতিশোধ ল'বলৈ ইউজ কৰিলে। কেনেকৈ, তাৰ ঘৰৰ মালিকে তাক কিবা কওঁতে সি ঘৰটো জ্বলাই পেলাই পলাইছিলে। কিমান বেয়া হ'ব লাগিব মানুহ এটা, ভাবাচোন, এইবোৰতো মানুহ নকৰে ন। চ' কি কৰিলে, sets fire to his landlord's house, মানে ঘৰৰ মালিকৰ ঘৰটো জ্বলাই দিলে। steal clothes and money to survive, দোকানত যাই থিয়েট্ৰিকেল এইবিলাকত যাই পেলাই শ্বপবিলাকত যাই সি খাই পইচা উৰাই, মানে লৈ আহে চুৰ কৰি। creates fear among people, যেতিয়া আইপিং ভিলেজত যায় তাতে গৈ মানুহবিলাকক মানে বহুত বেছি দিগদাৰ দিছে। আৰু কেনেকৈ হি, দ্য ষ্টৰি shows misuse of science discovery, he misused his discovery. মেছেজ, থিমটো কৈছোঁ, চায়েন্স উইদাউট মৰেলিটি ইজ হাৰ্মফুল, মানে তোমাৰ যদি নৈতিক জ্ঞান নাথাকে একো নাই, তুমি আগৰ পৰা অলপ মানে আগৰখিনি চাই ল'বা যাৰ অলপ মিছ হৈছে। চায়েন্স উইদাউট মৰেলিটি মানে মানুহৰ সদায় নৈতিক জ্ঞান থাকিব লাগে, আৰু তোমাৰ যদি এইখিনি নাই তেনেহ'লে তুমি মানে মানুহক হাৰ্মহে কৰিবা। নেক্সট যদি মই কওঁ, মেছেজ কি দিছে, পাৱাৰ মাষ্ট বি ইউজ উইথ ৰেছপনচিবিলিটি, আৰু পাৱাৰ শক্তি বস্তুটো সদায় ৰেছপনচিবিলিটি, দায়িত্ব সহকাৰে মানুহে পালন কৰিব লাগে। এতিয়া এটা হেক ড্ৰাইভাৰটো কোনে লিখিছে, ইট ইজ ৰিটেন বাই চিনক্লেয়াৰ লিউইছ, হা। যোনে এতিয়া আহিছে একো নহয়, অলপ আগৰ পৰা ভিডিঅ'টো আগুৱাই চাই ল'বা। ঠিক আছে, তো হেক ড্ৰাইভাৰটো ষ্টৰিটো মই কৈছোঁ এবাৰ, নেৰেটেড বাই য়াং লয়াৰ চেণ্ট টু চাৰ্ভ আ লিগেল নটিচ। এজন য়াং লয়াৰে ষ্টৰিটো কৈছে, কি কৈছে, যে এজন হেক ড্ৰাইভাৰ আছিল, তাৰ নাম আছিল বিল। তো বিলে হেল্প কৰিলে তেওঁক, এজন অলিভাৰ লটকিন্স নামৰ মানুহ এটাক বিচৰাত বিলে হেল্প কৰিলে। তাৰমানে এটা চামান লৈ অলিভাৰৰ কাৰণে এই য়াং লয়াৰজনে আহিছিলে। তাৰপিছত সিহঁতে বহুত জেগা গ'ল, কিন্তু তথাপি লটকিন্সক বিচাৰি নাপালে, আৰু পিছত লেটাৰ দ্য লয়াৰ ডিস্কভাৰ্ড ডেট বিল ৱাজ অলিভাৰ লটকিন্স, ঠিক আছে। আৰু তেতিয়া গম পালে যে বিল হিমছেল্ফ ইজ লটকিন্স, আৰু
লয়াৰজনক ক্লেভাৰলি উল্লু বনোৱা হ'ল তো কি হ'ল এপিয়াৰেন্স ভাৰ্চেছ ৰিয়েলিটি মানে মানুহ দেখায় বিলে পুৰা নিজকে ইনোচেন্ট হেক ড্ৰাইভাৰে যে টাংগা চলাই সেইবিলাকক হেক ড্ৰাইভাৰ কয় খুব বেছি ভাবিছিলে মানে চিধা সাধা বুলি কিন্তু ইয়াং লয়াৰজনে ভাবিছিল আৰু বিলে নিজকো প্ৰিটেণ্ড কৰাইছিল বাট হি ৱাজ দ্য ক্ৰিমিনেল হি নিজে আছিলে মেছেজ কি ইনোচেন্স ক্যান বি ইজিলি ডিসিভড মানে ঠগুৱা হা ওকে তো ইয়াতে কোৱেশ্চন আনসাৰ কিছুমান মই তোমালোকক শো কৰিছো the only thing the earth ইয়াতে মিক্স কৰি আছে হা the only thing the earth needed what only thing did the earth need কি the only thing the earth needed was a downpour মানে a heavy rainfall a heavy rainfall or at least a shower মানে যাতে এজাক বৰষুণ হলেও আহক হা throughout the morning Lencho who knew his fields intimately মানে very well খুব ভালকৈ তেওঁ নিজৰ ফিল্ডখনক জানিছিলে had done nothing else মানে অন্য একো চোৱা নাছিলে but see the sky towards the northeastৰ ফালে এনেকে আকাশখন চাই আছিলে তেওঁ কাৰণ he was waiting for rain মানে Lencho was a farmer হয় নে নহয় তো এজন ফাৰ্মাৰ হিচাপে তেওঁ সদায় মানে বৰষুণৰ ওপৰত ডিপেন্ডেন্ট আছিলে কাৰণ বৰষুণ বস্তুটো তো আমি নিজে ক্ৰিয়েট কৰিব নোৱাৰো হয় নে নহয় এটো ইম্পৰ্টেন্ট হয় তোমালোকে নোট কৰি যাব পাৰা আনসাৰখিনি কোনোবাই স্ক্ৰিনশ্বট লবা নেকি ফটো মাৰিবা নেকি যদি মাৰা মই অলপমান সাইড কাটি দিছো যদি দৰকাৰ হয় লৈ লোৱা ওকে নেক্সট যাও What did Mandela say about the wealth of his country? তো এটা নেলসন মেন্ডেলাই নিজৰ কান্ট্ৰিৰ মানে সম্পত্তিৰ বিষয়ে কি কৈছে তো as per Nelson Mandela the greatest wealth of his country is its people ঠিক আছে তেওঁৰ মানুহখিনি তেওঁৰ আসল সম্পত্তি according to him they are truer and finer than purest diamonds মানে হীৰাতকৈ তেওঁলোক বেছি মূল্যৱান he also goes on to compare the wealth of gems and minerals আৰু তেওঁ কৈছে যে তেওঁৰ যিখন মানে কান্ট্ৰি ইখিনি তোমাৰ মিনাৰেল আৰু জেমছত যদিও সহকি কিন্তু মানুহখিনিহে তাৰ আসল সম্পত্তি ওকে তুমি 11 তুমি যদি 11ত হয় আমাৰ বেচ জয়েন কৰিব পাৰা তাতে মই ইংলিশ শিকাম সো ইউ ক্যান জয়েন আওয়ার বেচ হা ঠিক আছে পঢ়িবা ভালকে পাৰিবা তুমি তাৰ পিছত হি অলসো গোজ অন to compare the wealth of gems and minerals yes কাৰণ তেওঁ এটো কৈছে যে তেওঁ gems and mineralsত মানুহখিনি হয় মানে কি কান্ট্ৰিখন ৰিচ বাট ইয়াৰে মানুহখিনি যোনে থাকে হিহতে মানে খুব বেছি ডায়মণ্ডতকৈ বেছি প্ৰিচিয়াস বুলি কৈছে ঠিক আছে but then he feels the people of his nation are the greatest wealth যিকোনো এখন কান্ট্ৰিৰ আটাইতকৈ ডাঙৰ সম্পত্তি হল তাৰে মানুহখিনি ওকে to any other form of wealth ঠিক আছে আৰু মানে যিকোনো বেলেগ সম্পত্তিতকে মানুহ আসলতে বহুত ডাঙৰ বেছি সম্পত্তি ঠিক আছে মই দেখিলো তোমাৰ কমেন্টটো তুমি কম্পাৰ্টমেন্টালটো পাস কৰা তাৰ পিছত দেখা যায়গা ঠিক আছে এতিয়া ক্লাছত ফোকাস কৰা তাৰ পিছত ওকে এটো হল এটো ইম্পৰ্টেন্ট হয়
Next, what did Lencho write in his letter to God? Letter ki likhicile. Lencho wrote the letter to God as he thought he would be the only one to help him in his bad times. To mane te Lencho bhabisile je bhagobane ekmatro manhu june Lenchok help koribo paribo. Thank you june mane comment diasa. Thank you very much. Bhalke poriba. Tarpisot he wrote aru ki kole that he would be the only one to help him in his bad times. He wrote a letter addressing to God to send him 100 pesos so that he and his family can survive in such a difficult situation. Bahut dhuniya point. Je teo likhicile letter khon jate bhagobane teok mane ei danger or bipodor somoyot jate sahay kore. Ebur bahut besi important question hoy. Porikhat ahar chances bahut besi ase. Next, what does the season of joy commence in Coorg? Ketia mane hoy. Thik ase. Till what time does it continue? The season of joy commences from September and continues till March in Coorg. Thik ase. Ei time khini monot rakhiba. Examot khudibo. Clear hoise ekhini? Buji paisa? Ebar commentot jonabo lage. Please jonua ebar. এবার ভাল করিবা হা পরীক্ষাটো প্লিজ একদম মই রিকোয়েস্ট করিছো সবকে পরীক্ষাটো ভাল করা যাতে বঢ়িয়া বঢ়িয়া নেক্সট কোয়েশ্চনৰ আগবাঢ়ো তেনে হলে What type of man was the postmaster? Postmaster জন কেনুকা মানুহ আছিল? The postmaster was friendly as well as amiable. Okay. খুব বন্ধুত্বপূৰ্ণ আছিলে. He tried his utmost to help Lencho. আৰু তেও নিজৰ একদম মানে আটাইতকৈ মানে যিমান পাৰে he gave his best. Okay? মোৰ নাম হল স্বাধীনতা. মই তোমালোকৰ স্বাধীনতা মেম. ঠিক আছে? Okay. তাৰপিছত এতিয়া আকৌ ঘূৰি আহো he collected money from his employees, his friends and also contributed towards the charity himself to help Lencho. আৰু তেও মানে কি কৰিলে নিজৰ মানে মানে দানৰ বাবে মানে হেল্প কৰিবলৈ নিজৰো এটা পাৰ্ট স্যালাৰিৰ এটা পাৰ্ট দিলে. From this we could know that the postmaster was very kind and helpful to others. তো খুদিছে নহয় তা মানে কেনুকা ধৰণৰ ব্যক্তি আছিল postmaster. বুজি পালা এক্সামত আহিব কিন্তু তোমালোকে লিখিব পাৰিব লাগিব বহুত বেছি ইম্পৰ্টেন্ট পৰীক্ষাত আহিলে পাৰিবানে নাই কিটা মোক জনোৱাচোন পাৰিবানে নাই আহিলে পাৰিবানে জি হল এবাৰ ভাল কৰিব পাৰিবানে নাই পৰীক্ষা বঢ়িয়া Next, what was the distance from Valli's village to the nearest town? What was the fare for a fare মানে ভাড়া হা
for a trip from Valli's village to the town. The distance from the village to the town was 6 miles and it took 40 minutes to reach the town and another 40 minutes to get back. ঠিক আছে, আৰু বাছ ফেয়াৰ কিমান আছিলে? 30 paise one way, মানে total 60 paise she spent, but এটা weight 30. বঢ়িয়া, এইবোৰ ইম্পৰ্টেণ্ট হয়, আহিব পৰীক্ষাত। Next, how did Belinda and her pets behave when they saw the pirate climbing the window? এতিয়া মানে কি, মানে কেনেকৈ সিহঁতে বিহেভ কৰিছিলে, বহুত ইম্পৰ্টেণ্ট। Everyone was frightened because a pirate was climbing up the window. কাৰণ সবে ভয় খালে, খিৰিকিৰে সোমাইছিলে পাইৰেটটোৱে। Belinda became pale with fear. ভয়তে তাই কপি গৈছে, একদম মানে কি কৰো কি নকৰো তেনেকুৱা অৱস্থা হৈছে। And the mustard fled the scene. Mustard নামৰ যিটো মানে পেট আছিল তাই, সি পলালে, আৰু বাকি ink went to the bottom of the house, blink vanished in a mouse hole, they all cried for help. আৰু সিহঁতে সবে কান্দি আছিল হেল্পৰ কাৰণে। তোমালোকে আনসাৰখিনি চাব পাৰা, বহুত বেছি ইম্পৰ্টেণ্ট হয়, পৰীক্ষাত আহিব। গ্ৰিফিনৰ কথাটো নেক্সট তোমাৰ সাপ্লিমেণ্টাৰীটোত আহোঁ। How and why did Griffin come to the village of Iping? কিয় আহিছিলে তোমাৰ গ্ৰিফিনে? Griffin loots a shopkeeper of a theatrical company and catches a train to a village to live in a village. মানে ট্ৰেইনত উঠি গাঁৱলৈ যাত্ৰা কৰিছিল যাতে সি গাঁৱত শান্তিমতে থাকিব পাৰে। Iping was a small and quiet village. সৰু আৰু এখন শান্ত গাঁও আছিলে, where nobody knew Griffin, the stranger. ঠিক আছে, কাৰণ মানে তাৰে মানুহখিনিৰ কাৰণে, for the villagers of that particular place, Griffin was a stranger. তেওঁ এজন অচিনাকি ব্যক্তি আছিল। He had thought that in a place such as Iping and in an inn মানে হয়তো হোটেল, stay such as the coach and horses, he would be able to do his experiments in secret without being disturbed. আৰু সি ভাবিছিলে, because he was a scientist, so he would be able to experiment or discover his research. That is why he had decided to go there, আৰু সেইকাৰণে তেওঁ তাতে গৈছিলে। Next, what was the one hope for Lencho? Lenchor কি hope আছিল? Lencho was hoping for a shower which will reap his crops well. Reap মানে চপোৱা। ঠিক আছে, মানে পকিবলৈ দিব বা চপাব পাৰিব সি। Next question চোৱা। What is Kafia who wears it? তো এইটো Kafia, এইটো Coorg চেপ্টাৰটোৰ হয়। অ'কে মেম, মই শুনিলো তো কালি নিউজত দেখা যেন পালো, এতিয়াৰ পৰা বোলে 6টা ছাবজেক্ট কাউণ্ট হ'ব এইচএছত। তাকেতো মই চাম ৰ'বা, আৰু মই নিউজত দেখা যেন পাইছিলোঁ এনেকৈ, মানে ভালকৈ মই ডিটেইলত পঢ়া নহ'ল, শুনিলোতো। একো নহয় দিয়া, আগতে 5টা আছিলে, এতিয়া 6টা হ'ব। পঢ়িলেতো আৰু চব ছাবজেক্টেই ভালকৈ পাৰিবা পঢ়িব। মই শুনিলো কথাটো যে 6টা ছাবজেক্ট হ'ব বুলি, কাৰণ আমাৰ এইবাৰলৈকেতো 5খনেই আছিলে। অহা বছৰ মই দেখিছোঁ, ময়ো কথাটো নিউজত নেদেখা নহয়, কিন্তু মই যাই আজি ভালকৈ আৰু পঢ়িব লাগিব, ভেলিড চ'ৰ্চৰ পৰাই চাব লাগিব ন, তেতিয়াহে। এনেতো আৰু জি ভিডিঅ'ৰ পৰা চালে নহ'ব। তো ইয়াতে কাফিয়া ইজ এ লং ব্লেক কোট উইথ এন এম্ব্ৰইডাৰ্ড ৱেষ্ট বেল্ট worn. It is worn by the Kodavas, the Arabs and the Kurds. ঠিক আছে, কাফিয়া আৰবৰ আৰু কাৰ্ডছৰ মানুহবিলাকে, কাৰ্ডছবিলাকে পিন্ধে।
Okay. Next, what did Lencho say to his sons after the hailstorm? Hailstorm pisot Lencho ki kole? After the hailstorm, Lencho told his sons that a plague of locusts would not have caused so much damage as the hailstones had done. ঠিক আছে, কৈছে যে hailstone যিখিনি ক্ষতি কৰিলে এটা locust মানে পোক, খেতি ধ্বংস কৰা পোক বিলাক যোনে খাই পেলাই শেষ কৰে শস্যবিলাক, সেইখিনিও চাগে ইমান নকৰিলেহেঁতেন, the hail had destroyed everything and that year they would have no corn. আৰু হেইলে মানে শিল বৰষুণে গোটেইবিলাক শেষ কৰিলে হা। আৰু সেই এই বছৰটোত সেই পাৰ্টিকুলাৰ বছৰটোত তেওঁলোকে একো খাবলৈ নাপাব, ঠিক আছে, গতিকে ইমান বেয়াকে তেওঁলোকৰ ক্ষতি হ'ল। এইবোৰ ইম্পৰ্টেণ্ট কুৱেশ্যন হয়, কমন কুৱেশ্যন যে কৈ থাকা, ইয়াৰ পৰা পঢ়িলে হয়তো তোমালোকে মানে এটলিষ্ট ওচৰে পাজৰে আহিলে বনাই লিখিব পাৰিবা। মেম শুনা, মই এটা কথা কওঁ, তোমাৰ লগৰটো তোমাৰ পৰা চাই লিখিলেও সি চাগে নিজৰো এড কৰি লিখিছে, সেইকাৰণে এক্সামত সদায় নিজৰ ওপৰত ডিপেণ্ডেণ্ট হ'ব লাগে, অ'কে। আৰু মানে কি ক'ম আৰু এতিয়া, আনক ভুলটো নাচাই যোনে যি ইউজ কৰিছে সেইটো তাহাঁতৰ ব্যক্তিগত কথা, আমাৰ তাতে কমেণ্ট দিবলৈ নাই, তুম আপনা দেখো, ঠিক আছে, নিজক চোৱা সদায়। কাৰণ এটা মানে হেৰি আৰু লাইন আছে দে, কবিৰ নামৰ এজন মানে তেখেতে দোহা হয় এইটো এটা, বুঢ়া जो देखन मैं चला मिलिया ना बुरा कोई जो आपन देखा আপন মন দেখা নেকি মুঝसे বুঢ়া না কৈ, মানে গোটেই দুনিয়াখনত বেয়া মানুহ বিচাৰি গ'লো, যেতিয়া মই নিজেই চালোঁ মই নিজতকৈ দেখোন বেয়া কাকো নাপালোৱে। গতিকে আমি বেলেগৰ ইমান ভাল বেয়া এইটো নাচাই সদায় নিজৰ ওপৰত ফ'কাছ কৰা, নিজক ভাল কৰা, নিজক কেনেকৈ ইম্প্ৰুভ কৰিব পাৰি, মোৰ লগৰটো অমুক হ'ল, মোৰ মা দেউতা অমুক হ'ল, মোৰ টিচাৰ অমুক, সেইবোৰ বাদ দিয়া, সেইবোৰ মিছা কথা, বুজি পাইছা? নিজে খালে নিজৰহে পেটটো ভৰে, তোমাৰ ফ্ৰেণ্ডৰ তোমাৰ মা দেউতাৰ পেটটো নভৰে নহয়, তুমি খালে তোমাৰহে হ'ব লাভ। গতিকে নিজৰ কষ্ট কৰিলে নিজৰহে লাভ হয়, বেলেগৰতো লাভ নাই ভাবি। তে ইউ আৰ ৱেষ্টিং ইয়ৰ টাইম ইফ ইউ আৰ থিংকিং এবাউট আদাৰ পিপল, যে কি ভাবি আছে, কোনে অমুক কৰি আছে, বাদ দিয়া সেইবোৰ। চোৱা, ভালকে মন দি কনচেপ্টবিলাক ক্লিয়াৰ কৰা, মইতো কৰি দি আছোঁ, যিমান পাৰা নিজৰ পৰা পঢ়া হৈ যাব। নেক্সট কি হ'ল আনচাৰটো, যে আফটাৰ দ্য হেইলষ্টৰ্ম, মানে কি লেঞ্চই কি কৈছিলে, হেইলষ্টৰ্ম যোৱাৰ পিছত লেঞ্চ টল্ড হিজ চান্স ডেট আ প্লেগ অফ লক, অলৰেডি মই ক'লোঁ যে এটা প্লেগ অফ, এটা গ্ৰুপ অফ মানে পোকৰ এটা গ্ৰুপেও চাগে ইমান ক্ষতি নকৰিলেহেঁতেন, এইখিনি মানে যিখিনি হেইলষ্টৰ্মে কৰিলে। অ'কে, নেক্সট, হোৱাট ডাজ দ্য ৰাইটাৰ চে এবাউট দ্য কুৰ্গ ৰেজিমেণ্ট? কুৰ্গ ৰেজিমেণ্টৰ বিষয়ে ৰাইটাৰে কি কৈছে? এতিয়া দ্য ৰাইটাৰ চেজ ডেট দেয়াৰ আৰ মেনি টেলছ অফ ভেলৰ, ভেলৰ মানে তোমাৰ ভিক্ট্ৰি, হা, জয় গাথা বুলি যে কয়। Related to the people of Coorg, he also says that Coorg regiment is the most decorated regiments in the Indian Army. Indian Army কিছুমান মানে মানে কি কয় যে ভাগবিলাকক ৰেজিমেণ্ট বুলি কয়, ঠিক আছে। গতিকে কুৰ্গ ৰেজিমেণ্টটো আটাইতকৈ বেষ্ট ৰেজিমেণ্ট হয়, আৰু তাৰে যিটো আমাৰ ইণ্ডিয়ান আৰ্মিৰ ফাৰ্ষ্ট জেনেৰেল কাৰিয়েপ্পা, হি ৱাজ এ কুৰ্গী, এইটো এক্সামত সুধিব পাৰে। What did the postmaster do after he had received Lencho's letter? postmasterজনে কি কৰিলে? কি কমেণ্ট দিছে এবাৰ সোধাচোন, মই দেখা পোৱা নাই। অংকিতা, এবাৰ প্লিজ আস্ক দ্য কুৱেশ্যন এগেইন, মই দেখাই নাপালোঁ।
ওকে এবাৰ আৰু সুধিবা মই জনাম দিয়া মই দেখা পোৱা নাই After receiving Lencho's letter, the postmaster decided to reply to it. ঠিক আছে লেঞ্চৰ যেতিয়া লেটাৰখন দেখিলে ওকে মোক এবাৰ কমেন্টটো আৰু লিখিবা মই দেখা নাপালো হা কোন ক্লাছৰ হয় তুমি সেইটো জনাবা অংকিতা হা তুমি কোন ক্লাছৰ হয় তেতিয়াহে মই কম আৰু যিকোনো আচ্ছা যি বেটছতে নকৰাকেও তুমি প্ৰথমতে প্লে ষ্টৰৰ পৰা PW এপটো ডাউনলোড কৰিবা তাৰ পিছত তুমি যোনটো ক্লাছৰ হয় তাৰ মানে সাপোজ তুমি কোন ক্লাছৰ হয় মোক সেইটো কৈ দিব পাৰা যদি 9 12th সো আৰ্টস তুমি 12ৰ কাৰণে যদি আৰ্টস হয় উদয় আসাম সৰি 12ৰ কাৰণে পৰিশ্ৰম আসাম আৰ্টছৰ বেটছ আছে আৰু সায়েন্সৰ হলে পৰিশ্ৰম সায়েন্স ঠিক আছে তাতে তুমি এনৰোল কৰিব পাৰা তুমি যাই তাতে সার্চ কৰিবা পৰিশ্ৰম আসাম বুলি তাতে আহি যাব ঠিক আছে ঠিক আছে এইবাৰেটো পালা ন ওকে তো তুমি তেনেকে এনৰোল কৰিব পাৰা তাৰ পিছত তুমি ক্লাছ বিলাক পাই থাকিবা ওকে ঠিক আছে পৰিশ্ৰম আৰ্টস জয়েন কৰিবা তাতে তুমি গোটেইখিনি পাই যাবা ওকে তো কি কৰিলে হি ডিসাইডেড টু ৰিপ্লাই ইট এণ্ড collected money from his friends and colleagues আৰু কি কৰিলে তাৰ বন্ধু আৰু কলিগৰ পৰা টকাখিনি মানে তেওঁ কি বুলি ক'লে কালেক্ট কৰিলে হি himself gave a part of his salary আৰু তেওঁ নিজৰ স্যালাৰিৰ এটা পাৰ্ট দিলে আৰু এনেকৈ তেওঁ পইচাখিনি লেঞ্চলৈ পঠিয়ালে ওকে ঠিক আছে এবাৰ কোনোবাই ফটো মাৰা যদি মাৰি ল'ব পাৰা সো টেক্সট বুকৰ কোৱেশ্চনটো কৰিবা আৰু যিমান পাৰা বাহিৰা এক্সট্ৰা কোৱেশ্চনো কৰা এক্সামত যদি কাৰণ অকল টেক্সট বুকৰ কোৱেশ্চন আজিকালি ডাইৰেক্ট সিমান আহা বন্ধ কৰিছে ওকে হেতুৱে আৰু তো গতিকে টেক্সট বুকৰ কোৱেশ্চনখিনিটো চাবই লাগিব তাৰ বাহিৰে এক্সট্ৰা কোৱেশ্চনখিনিও চাব লাগিব অকল টেক্সট বুকৰ কোৱেশ্চন চাই পাছ কৰাটো আশা কম মই যদি তোমালোকক অনেষ্টলি কম আৰু এক্সট্ৰা কি মানে মই যে এইবিলাক এক্সট্ৰা কোৱেশ্চন দি আছো ইখিনি গ্ৰামাৰটোতো কৰিবাই ৰাইটিংটোতো কৰিবাই সব কুছ মই দিছো নহয় পিডিএফ কেইটা ইয়াৰ পৰা এইখিনি পঢ়া আহিব Next, what would the tiger would have done if he were in his natural habitat, that is forest? Natural habitat মানে forest বুলি কৈছে Okay? Already Assam mentioned, if the tiger was in his natural habitat, the forest, he would have lurked in the shadows waiting for his prey. Okay, lurk মানে hiding, লুকাই থকা. He would roam across roam মানে ঘুৰি ফুৰা. The village, terrorizing the villagers, bearing his white fangs মানে কি বুলি কয় যে তোমাৰ হেৰিৰ বাঘৰ দাঁতকেইটা থাকে নহয় এনেকুৱা সেইকেইটাক হোৱাইট ফেংস বুলি কয় বেয়াৰিং মানে দেখুৱাই সি গাঁৱত থাকিলে সি পুৰা মানে ভিলেজত থাকিলে পুৰা তাৰ দাঁতকেইটা দেখুৱাই গোটেই গাঁওখিনিক ভয় খুৱালেহেঁতেন টেৰৰাইজ কৰা মানে ভয় খোৱা লাৰ্ক মানে হাইড লুকুৱা নেক্সট Next question. How did Custard the Dragon save Belinda from pirate? Custard the Dragon keneke korile? Custard was not afraid when he saw the pirate. He breathed the air out. Eneke mane ukha loise. His nostrils like an tumar engine. Mane nostril nakor ei hole ketar kotha koise.
उसके बाद क्या हुआ? He clashed his tail like irons produce frightening sounds. एकदम माने तार माने हे टेलर धरि पेले एकदम तार निजर टेलक ही एकदम माने आयरनर एकदम माने स्टिकर एने के यूज करिसे करी पूरा एकदम भयंकर साउंड उलाइसे with such noise and movement he jumped on the pirate and ate him up. एकदम तार ऊपरत जपियाई परि ताक खाइ दिले. Okay, meaning of prey and prey. Yes, very important. Confusing word hoy. Prey means शिकार. और PRA प्रे means प्रार्थना. प्रार्थना प्रे. ओके PRE प्रे মানে হল শিকার শিকার করা আর PRAY প্রে মানে হল প্রার্থনা করা যেটি আমি ভগবানক মনত কৰো ক্লিয়ার ওকে ঠিক আছে বঢ়িয়া next one between Ozebel and Max who do you think is more intelligent and why Ozebel আৰু তোমার মানে কি বুলি কয় Maxৰ মাজত কোন intelligent obviously Ozebel is more intelligent than Max হয়নে নহয় though Ozebel was a secret agent but he was a misfit for the job মানে he was not a perfect fit মানে he was he didn't look like a secret agent he was fat হয়নে নহয় Okay, he lived in a small room on the top floor of a French hotel. He had an American accent, but he had a sharp brain and presence of mind. Yet, here we are describing the qualities of Ozebel. So, yate tumak jodi exam by chance ahe write a pen picture of the character Ozebel. You can write this answer too. Okay. But what type of person was Ozebel? Okay, but Ozebel was. Next episode ki hol he worked out. They said he remained cool in a difficult situation. He worked out a rough plan to get rid of Max. Max sopra haribole he mane made a fake story, hoine? He pretended to be angry with the hotel manager for not blocking the balcony that extended up to the window of his room. আর মানে হোটেল ম্যানেজাৰৰ ওপৰত খং উঠিছে ম্যানেজাৰজন ইমান বেয়া যে ই বাৰবাৰ কৈছো মোৰ ৰুমৰ লগত এটাচ ৰুমটোৰ লগত বেলকনিখন বন্ধ কৰি দিলে বাট হি নুশুনিলে does he gain confidence of Max by his calculated move ঠিক আছে আৰু হি এনেকে তাক মানে কনভিন্স কৰিলে He smiled when there was a knock on the door. আৰু যেতিয়া দৰজাত knock হল এনেকে তেতিয়া হি হাহিলে আৰু মিছা কথা কলে যে পুলিচমেন বিলাকে পুলিচ আহিছে দৰজাত তো Max was terrified and fell into the trap আৰু বেচেৰা Maxে ফস গয়া বেচাৰা Max and he jumped off the window to the ground far down and died আৰু হি জাপ মাৰিলে আৰু হি মৰি থাকিলে Clear? Next. Compartmental হল মেট্ৰিকত যোনে এইবাৰ দুটা বা এটা বা কেইখনমান মানে এখন দুখনে হ'ব চাগে তাতকেতো বেছি নহয় চাগে যেতিয়া মানে ফেইল কৰে তেতিয়া তাহাঁতৰ কাৰণে এটা পৰীক্ষা পাতিছে বাই তাৰ কাৰণে আমি অলপ প্ৰিপেয়াৰ কৰাই আছো আমাৰ ষ্টুডেণ্টখিনি আৰু 11ৰ ক্লাছ ষ্টাৰ্ট হৈছে অলৰেডি যোৱাকালিৰ পৰা আহি আছে গোটেইখিনি সাবজেক্ট আহি আছে সো ডোন্ট ওয়াৰি তো এতিয়া তোমালোকে চোৱাচোন a plague of locust ইয়াৰে আনসাৰ টু মানে plague of locust meaning to give a herd of animals a swarm of bees a flock of birds ne a swarm of insects কি হ'ব ডি হ'ব a swarm of insector group মানে তোমাৰ গ্ৰুপটোক কয় a plague of locust মানে পোক insect next question যদি আমি চাওঁ
The postmaster, a fat amiable fellow, also broke out laughing. মানে কি বুলি কয় যে পোষ্টমাষ্টাৰ জনে একদম খুব শকতাপত মানে খুব বন্ধুত্বসুলভ ব্যক্তি তথাপিও তেওঁ হাঁহিলে কিয় হোৱাট ইজ দ্য মিনিং অফ দ্য ৱৰ্ড এমিয়েবল এমিয়েবল শব্দটোৰ অৰ্থ হিউজ নহয় জেলাছ নহয় এংগ্ৰি নহয় ফ্ৰেণ্ডলি someone who is friendly we can call that person as amiable. Next, apartheid is a political system that separates people according to their religion, language, race, gender. Race হব ৰেচ মানে হ'ল বৰ্ণ বৈষম্য আমি যেতিয়া মানুহক বগা কলা জাতি ধৰ্ম এইবিলাকৰ ওপৰত জাজ কৰো ওকে next in life every man has two obligations. What is another word for obligation? Obligation মানে হ'ল তোমাৰ ডিউটি কৰ্তব্য তো ইয়াৰে প্ৰথমটোৱে হ'ব কাৰণ হবিজ হ'ব নোৱাৰে ৱেলথ হ'ব নোৱাৰে লাইভলিহুড হ'ব নোৱাৰে অব্লিগেশ্যনৰ অৰ্থটো হ'ল ডিউটি মিন্স দায়িত্ব Between Mysore and the coastal town of Dash sits a piece of heaven. Traverse, Mangalore, Cuddalore, Bangalore. Answer is Mangalore. A2. Next, Lencho hopes for help from whom? Neighbor, sons, God, wife. কি হ'ব এটা God হ'ব ভগৱানৰ পৰা বিশ্বাস বিচৰা নাছিল জানো Okay. Next. Dash has the largest concentration of tea plantations in the world. Darjeeling, Tamil Nadu, Assam, Kerala. It Assam hobo. Correct. C is the correct answer. Next, tea was first drunk in Sakot Patham Khwa Hisil. China, Japan, England, India. Okay. Bhargav Jyoti. Congratulations, Bhargav. গম পাই ভাল লাগিল যে তুমি চাইছিলা মোৰ ক্লাसेस বিলাক থ্যাংক ইউ ভেরি মাচ এন্ড অল দ্য বেস্ট ফর ইয়োর ফিউচার yes China very good who answered A everyone is correct জনে জনে আনসার A দিছে ঠিক আছে চলো নেক্সট despite having a strong desire what did Valli resist মানে বাধা দিয়া in the fair to save for the bus fare বাসত উঠি মানে তাই মানে কি মেলাত গৈ again ইটো most two confusing words fair and fair এটো হল তোমাৰ মেলা আৰু এটো হল তোমাৰ ভাড়া ঠিক আছে পৰীক্ষাত আহিব ওকে বঢ়িয়া তেটো মেৰি গো ৰাউন্ড হ'ব ৰিবনস নহয় স্নেক্স নহয় ললিপপস নহয় For Valli, the most fascinating thing to watch was ki cows grazing in the field, children playing in the street, the bus that traveled between her village and the nearest town, the bullock carts on the village. To see. তাই বাসখনক সদায় অবজার্ভ কৰে আৰু তাই বিৰাট বেছি ভাল পায় Chocolate was harmful for Amanda's skin. Nail, hair, acne ne tummy. Acne hobo.
মাকে তাই একনিটোৰ কাৰণে চকলেট খাব মানা কৰিছিলে next the word rigid means flux soft hard dry hard is the correct answer custard was the name of a kid dragon dog cat ne biscuit dragon custard dragon tour naam asil great next the world as mentioned in the ball poem is one of Ball's friends funds ne possessions hobo ha possessions next Griffin was a scientist driver nohoy he was a scientist the speaker in the hack driver was sent to a town miles away in the country ঠিক আছে কিমান মাইলস আছিলে 30 miles 20 নহয় 40 নহয় 50 নহয় next Max was like a dash according to the author of the Midnight Visitor কি হবো এটো এক মিনিট ৰবা মই অলপ পানী খাই লওঁ ওকে সো ইয়াতে কারেক্ট হবো ফক্স ঠিক আছে কারেক্ট হবো ফক্স শিয়ালৰ দৰে টেঙৰ বুলি কৈছিল নেক্সট Mandela's country is rich in কি forest and lakes agriculture ne gems and minerals হবো forest hills and rivers নহয় agriculture নহয় forest and lakes নহয় next আৰু the main crop of Coorg is coffee next what is Coorg home to কিহৰ মানে একদম মানে খুব বেছি মানে কি হয় আচ্ছা এইটো কে বেছি এইটোহে বেছি ইম্পৰ্টেন্ট হ'ব name the tea garden where Pranjal's father was posted as a manager কি আছিল ঢেকিয়াবাৰী নাছিলে নে টি ষ্টেট খনৰ নাম নেক্সট যদি আমি চাও there is it in water what does it refer to here the ball poem it বুলি কওতে বলৰ কথা কৈছে এক মিনিট হা I confused what can I okay next who is the poet of the poem animal কোনে লিখিছিল Walt Whitman examত important হয় আহিব তাৰপিছত next যদি মই চাও
Amanda poem. To the first stanza, what in the first stanza of the poem, Amanda, what is Amanda told not to do? Ki sile? She was told not to bite her nails, not to hunch her shoulders. Mane hunch mane কুজা হৈ থকা, কুজা হৈ থাকিব মাকে মানা কৰিছিলে, and stop slouching. ঠিক আছে, এনেকে বেণ্ড হৈ বহিব মানা কৰিছিলে. তাৰপিছত এক মিনিট হা. Which plan was known as the center of the theater world? কি আছিলে? ল্যান্ড কোনটো ৰাস্তাটো? এইটো ড্ৰুৰি ল্যান্ড. ঠিক আছে, এইটো footprints without feet হয়, important হয়. Next, who was following Ozebel in the corridor of the French hotel? কি আছিল? No, এইটো টাইপিং এই হৈছে ৰবা হা, মই কাৰেক্ট কৰি দিওঁ ৰবা. এইটো হেৰি হ'ব, Max, not Fowler. It's a typing mistake, ha? তো মই কাৰেক্টকে লিখি দিছো ৰবা. Max. Next, what was people's opinion about Horace Denby? Horace Denbyৰ বিষয়ে কি ভাবিছিল মানুহে? যে everyone thought that Horace Denby was a good and honest citizen. ভাবিছিলে যে তেওঁ এজন খুব ভাল মানুহ, কিন্তু মনে মনে তেওঁ কি কৰে? বছৰত এবাৰকে চুৰ কৰে. আৰু যিহেতু তেওঁ চুৰ কৰাটো মানে এটা হবি আছিলে. তো এইখিনি তোমালোকক মই ইম্পৰ্টেণ্ট এনেকে কুৱেশ্যন দিছো যে the boy was upset on losing his ball because sentiments of his childhood were বা memories of his childhood were attached to it. তুমি sentimentor জাগাত memoriesও দিব পাৰা. Memories. Both are correct. Next, why would the poet like to turn and live with animals? So এইটো এবাৰ HSLC এই কুৱেশ্যনটো আহিছিলে হা. তো গতিকে কিয় আছিল? The poet desires to live among the animals because they do not complain about their conditions like human beings. Human beingৰ দৰে, মানুহৰ দৰে এনিমেলে কেতিয়াও কিন্তু কমপ্লেইন নকৰে. Next, what led Horace Denby to break open the safe containing jewelry at Shotover Grange? It is a place, right? The young lady told Horace that she had come there to take the jewel from the safe. She said that she had to wear them that night at a party. She made an excuse to forget the number to open the safe. তাই ক'লে মইতো পাহৰি গলো নাম্বাৰটো, can you please open this for me? Request কৰিলে. So she compelled মানে বাধ্য কৰোৱা Horace to open the safe. Okay, তো মানে তাক মানে কনভিন্স কৰিলে যে ভাঙি দিবলৈ আৰু সেফটো খুলিবলৈ for her. If not, she would tell the police everything about him. আৰু কৈছে তাৰমানে she blackmailed him. Okay, যে যদি তুমি মানে কি বুলি কয় যে যদি ব্ৰেকটো নুখোলা তেনেহলে মই পুলিচ মাতিম. Either you will open the safe for me or I will send you to jail. এনেকে তাই মানে তাক মানে ধমকি যেতিয়া দিলে, he got afraid and he opened it. এতিয়া মই তোমালোকক ইয়াতে কি কৰিছো, ইম্পৰ্টেণ্ট ডিটাৰমিনাৰ্ছ বিলাক কি বুলি কয় কৰি দিছো হা. এতিয়া my brother had gone dash hour লগত n হ'ব. A busy person has dash, এইবোৰ পুৰা পৰীক্ষাত আহে মানে খুব ৰিপিটেড, most repeated হয় এইবোৰ. তো এটা a busy person has little time, মানে খৰচ কৰিবলৈ সময় নাই. এজন বিজি ব্যক্তিৰ খৰচ কৰিবলৈ সময় নাই. The classes started after বেলৰ আগত দা হ'ব, after the bell rang. Next, dash of their property was lost in the flood. Much. Many নহয়, we cannot count properties.
যিবিলাক কাউণ্ট কৰিব নোৱাৰো তাৰ লগত মেনি এইবাৰ আহিলে তোমাৰ preposition the train is bound to মানে তাৰ direction heading towards বুলি যে কয় Assam is rich in অসম মিনাৰেলত খনিজ সম্পদত চহকী I met him in the street happiness consists in speaking the truth সঁচা কোৱাতহে সুখ লুকাই থাকে নিহিত হৈ থাকে মানে এতিয়া কাৰেক্ট তোমাৰ টেন্স they live in Delhi for যেতিয়া থাকিব তেতিয়া আমি present continuous tense লগাম they have been living in Delhi for 10 years next when he came it was all over ইয়াতে beৰ ফৰ্মটো আমি pastত was লিখিছো next his stay here until you return এটা সবাই এটো দুটা সেন্টেন্স এটা হল তোমাৰ until you return to subordinate clause আৰু এটো হল তোমাৰ main clause তো যেতিয়া subordinate clauseৰ লগত এনেকে clauseক until বা if এ connect কৰিব তেতিয়া আমি এটা clause simple present হ'ব এটা clause simple present unto simple future হেতু কাৰণে will see next change the narration of the following sentences ঠিক আছে narration change কৰিব লাগে change the okay so she asked me why the teacher had punished me so she asked me to go she said to me এটা ইয়াৰ পৰা why the teacher had punished এটো আছে simple তোমাৰ present past perfect আছে তাৰ মানে এটো present perfect হ'ব তো why has the teacher punished you শিক্ষকে তোমাক কিয় punish কৰিলে next Anita said to Ravi please lend me your pen তো যেতিয়া please থাকিব আমি requested reported verb লগাম তো Anita requested Ravi to lend her his pen মানে তাইক যাতে নিজৰ কলমটো দিয়ে উড়ানৰ ক্লাস বেটছত হৈ আছে এতিয়া আমি ফার্স্ট ক্লাসটো ওয়াইটিত দিছিলো তাৰ পিছত এতিয়া বেটছত চলি আছে next voice sense I have lost my English book তো এতিয়া ইয়াতে চোৱা I হল subject lost to whole have lost to whole verb my English textbook to whole object so my English textbook simple etu ase tomar present perfect will remain same been eta logaisu my English textbook has been lost by me next he was punished for his misconduct again subject aru object ki hoy switch kore or imjim pariba uran betchot lobo pariba etia tumi goi appot goi lobo para they punished him karon to past tense ot ase to his misconduct okay they was punished he was punished for his misconduct okay tumi yate subject nai tumi eneke dibo para je they punish who punished him here object is missing so ami ki korilu mane ku beleke hoitu dibo so they punished him for his misconduct teoloke tak punish korile tar misconductor karone next etu tumar hei hoy ki boli koise sentence to connect koribo lage the earth is round we can prove that the earth is round ebur join koribo lage duta sentence next where does he live do you know বহুত important ekita do you know jitia eta duta question eneke thake eta tumar positive hoy do you know hol na where does he live nohoy etu hobo do you know araba ha do you know where he lives okay do you know where he lives duta jitia question thakibo where does he live do you know it nalage do you know where he lives tumi jana ne he kot thake duta question hobo nware next choose the correct alternative form okay
from the given brackets. ঠিক আছে, she narrated the matter shortly নে briefly. চাবা shortly মানে অলপতে, briefly মানে যিকোনো বস্তু এটা সৰুকে লিখা, সেইটো তোমাৰ এখানে briefly is the correct option. Please listen to what he says. হা, here নহয়, here মানে নিজে শুনি পোৱা, আৰু মানে বেলেগৰ কথা যেতিয়া শুনো সেইটো আমি মানে listen to me, মোৰ কথা শুনা। okay, এখানে listen হ'ব, here নহয়। next, correct the error. হা, it can rain tonight to can নহয়, এটা may হ'ব, সেইকাৰণে may টো লিখিছো আমি। the cattle were grazing in the field. cattle itself is a plural noun, ইয়াতে আমি s লগাব নালাগে আৰু। next, each of the boys play cricket. each of the boys plays cricket, play cricket বুলিছে, each of the boy মানে singular হয়, তো singular যদি subject হয়, verbৰ লগতে cs লাগিব, singular subject equal singular verb. ৰবা, next, correct again. how much money you need নহয়, how much money do you need, তোমাক কিমান টকা লাগে, এইটো correct way লিখিব লাগিব। when did you do your homework, when do you do your homework, হা, when you do your homework নহয়, when do you do your homework, তুমি তোমাৰ homework কেতিয়া কৰিবা। I wouldn't do it, I do not know to do it নহয়, I don't know how to do it, মই নাজানো এইটো কেনেকে কৰে। important হয়, error find কৰি correct answer লিখিব দিব। next, again determiners বহুত important হয়, they won the match without any difficulty, একো মানে difficulty নোহোৱাকে। reading is a useful, useful লগত a হয়, I gave him the books I had, মোৰ তাত থকা কিতাপখিনি মই দিলো। দা কেতিয়া হ'ব, যেতিয়া কিবা বস্তুক আমি definitely বুজাম। this is the pen I was looking for, এইটোৱে সেইটো কলম যিটো মই বিচাৰি আছিলো। Kalidas is dash the Shakespeare of India, Kalidas is the Shakespeare, কালিদাসক ভাৰতৰ শেক্সপিয়াৰ বুলি কোৱা হয়। শেক্সপিয়াৰ এজন খুব পপুলাৰ ইংলিছৰ ৰাইটাৰ হয়, লিটাৰেচাৰৰ। নেক্সট, they are satisfied with your work, satisfied ৰ লগত with হয়। man doesn't live on মানে জীয়াই থকা, নিৰ্ভৰ কৰা, মানে খাবলৈ মানুহ জীয়াই নাথাকে। he is looking dash a domestic help মানে ঘৰত সহায় কৰা মানুহ, looking for মানে when you are searching something, কিবা এটা বিচাৰি থকা। again tense correction বহুত বেছি important হয়। I had gone there before, চাবা I go there before she went, তো before আৰু after যদি থাকে এটা complex sentenceত, এটা clause simple past হলে আনটো past perfect, সেইকাৰণে I had gone there before she, তাই যোৱাৰ আগতেই মই তাত গৈছিলো। okay, in 10 years had passed since I met you last, এইটো 10 years had passed মানে 10 বছৰ পাৰ হৈ গল, মই তোমাক লগ পোৱাৰ 10 বছৰ পাৰ হৈ গল। when she came I dash মানে চাব when, while, as a দি যদি দুটা সেন্টেন্সক কানেক্ট কৰে, এটা ক্লজ সিম্পল পাস্ট হলে আনটো পাস্ট কন্টিনিউয়াস, সেইকাৰণে when she came I was writing a letter, মই when he called I was sleeping, সি যেতিয়া ফোন কৰিছিলে মই শুই আছিলো। next, Rashid asked me if I knew Rahim, ৰশিদে সুধিছিলে মই ৰহিমক জানো নেকি। okay, তো কি হ'ব ইয়াতে, যে Rashid said to me do you know Rahim, তুমি ৰহিমক জানানে। ইফে যদি ইফ বা ৱেডাৰেদি যদি আমি তোমাৰ জইন ৱৰ্ড কনজাংশন ইউজ হৈছে, তেনেহলে অক্সিলাৰি ভাৰ্বেদি কুৱেশ্যনটো সুধিছে, এইটো পাষ্টত আছে সিম্পল পাষ্ট, সিম্পল প্ৰেজেন্ট হ'ব লাগিব। mother said to me what will you do after the exams, mother asked me what, wh দি থাকিলে ডাইৰেক্ট আহিব তাতে কনজাংশন, what I would,
এটো পজিটিভ হৈ যাব you will to I will হ'ব তো willৰ past tense would I would do after the examination পৰীক্ষাৰ পিছত মই কি কৰিম মোৰ মাই মোক সুধিছিলে I hope these all are clear to you all okay important hoy so compartment june diba ebar bhalke poriba I don't know his brother I don't know his etia saba etu tumi voice change koribo lage his brother is not known to me ta dada kok moi na jano English is spoken by many people all over the world so many people all over the world speaks English bahut manuhe mane prithibir bahut manuhe English koy ঠিক আছে PDF to পাবা পাবা চিন্তা কৰিব নালাগে PDF পাই যাবা ইয়াতে স্পিক হ'ব হা ওকে ৰবা মই এখিনি কাৰেক্ট কৰি দিছো যাতে PDF টোতে কো ইস্যু ক্ৰিয়েট নহয় তোমাৰ PDF টো তোমালকে আজিৰ PDF টো ক্লাছৰ পিছত গ্ৰুপত প্ৰভাইড কৰিম আমি বাকি উড়ান বেটছৰ জুনে আছা আমাক চাই বৰ্তমান মুক চাই আছা তেওঁলোকে এপত পাবা নোটছ খিনি এতিয়াৰ পৰা বিকজ উড়ানৰ ফাৰ্স্ট ক্লাছটো আমি ইউটিউবত দিছিলো ঠিক আছে কিন্তু এতিয়া আমি এপত কৰিম ঠিক আছে এপত পাবা গটেখিনি so yate many people all over the world speak English speaks নহয় এটো টাইপিং এরর আছিল next combine each of the following pairs sentenced into a single sentence about where has he gone do you know where he has gone eto full stop question hei hoy jabo ঠিক আছে do you know where he has gone মানে তুমি দুটাক মানে ইন্টারোগেটিভ থাকিলে দুটাকে ইন্টারোগেটিভত লিখিব না লাগে এটা ইন্টারোগেটিভ লিখি বাকিটো পজিটিভ লিখা I finished the work I was taking rest as I finished the work I was taking rest মানে যেহেতু মই কাম শেষ কৰিলো মই ৰেষ্ট লৈ আছো next chose the etu again kunubai mu khudisile pray aru pray to etu hobo pray shikar to shikar pra pray to hol prarthana this medicine will relieve you from pain this medicine will relieve you etu verb hoy aru etu noun thik ase to verb hobo yata noun to logabo nwara next eketa tumalukor moi provide korisu word mane word meaning make out ba tuma give away mane ki kabak di dia deal in mane tumi byapar kora he deals in garments kapuror byabashay kore carry out mane ki tumi mane continue kora লই যোৱা বস্তু এটা ভালকে তো এটো বহুত ইম্পৰ্টেন্ট হয় কারেক্টলি লিখা son in law to sons in law হবো কারেক্ট ঠিক আছে it is raining since morning থাকিলে present perfect continuous হয় তো এটো continuous আছে কানে wrong আমি present perfect continuous লিখিব লাগিব how do you know him
এনেকে নুহুদু আমি হুদু ডু ইউ নো হিম তুমি তাক জানানে next again তোমার preposition put the cup on the dishot rakha the cows are grazing in the field Lila lives with her parents তাইটার মাক দেউতাকৰ সৈতে থাকে next he is fond of মানে ভাল পোৱা I like reading books or I am fond of reading books both are same the shop deals in মানে ব্যৱসায় কৰা মানে stationery itemৰ ওপৰত মানে তেও ব্যৱসায় কৰে দোকানখন এটো ডাবল হৈ গৈছে হা ৰবা এক মিনিট okay next এবাৰ তোমাৰ passive whom did you call whom থাকিলে who হ'ব ঠিক আছে who was called by you তোমাক কাৰ দ্বাৰা কল কৰা হৈছিল তোমাৰ দ্বাৰা কাক কল কৰা হৈছিল তুমি কাক কল কৰিছিলে বা তোমাৰ দ্বাৰা কাক কল কৰা হৈছিল the glass was not broken by the boy change into এইটো কি হয় the boy did not break the glass লৰাজনে গ্লাছটো ভাঙা নাছিলে Shillong is colder than Shimla. Rewrite in positive degree. Shimla is not as cold as Shillong. Shimla মানে Shillongৰ দৰে কি কয় যে sorry ৰবা এক মিনিট Shillong is colder than Shimla. ঠিক আছে তাৰ মানে এই বাক্যটোত কৈছে যে Shillong Shimlaতকে colder. তো কৈছে Shimla is not as cold as Shillong. মানে Shimla খন Shillongৰ দৰে ঠাণ্ডা নহয়. Next again indirect form I said I can do he said he can do he said that he can do it can becomes could Rina asked him politely not to go home then so itu Rina said to him sir politely sir ma'am boli kole hoine don't go home now etia ghorloi na jabo then becomes now ekhini tumalokor aji classot asile moi tumalokole gutekhini jiman paru ready কৰিলো ওকে সো তোমালকে ভালকে এখিনি পঢ়া আৰু তোমালকে মোৰ মহাপ্ৰলয়ৰ ক্লাसेस বিলাক সোৱা নোটস বিলাক পঢ়া হা তো তোমালকক এখিনি নিশ্চয় বহুতখিনি হেল্প কৰিব বুলি মই ভাবো আৰু তাতে গুটেখিনি আৰু ৰাইটিংৰো গুটেখিনি আছে আজি এখিনি ভালকে পঢ়া সো নেক্সট পিডিএফ তোমালকক WhatsAppত গ্ৰুপত আমি পঠাই দিম সো অল দা বেষ্ট ফৰ ইয়োৰ নেক্সট এক্সাম ভালকে দিবা আৰু ৰিজাল্ট কেনেকুৱা হয় মোক জনাবা থ্যাংক ইউ ভেৰি মাচ